Good evening everyone. Assam লোকসেৱা আয়োগৰ দ্বাৰা APSC দ্বাৰা যি মেইনছ পৰীক্ষা আছিল 13 তাৰিখে সমাপ্ত হ'ল আৰু মই আশা কৰো আপোনালোক সবৰে জুনে জুনে এক্সামত এপিয়াৰ হৈছিল সবৰে এক্সাম এটা ভবামতে ভাল হৈছে আৰু এটা পজিটিভ ৰিজাল্ট পাম বুলি আমি আশাবাদী। আজি আমি যিখন GS পেপাৰ 5 ৰ যি 20টা কোৱেশ্চন ঠিক আছে GS পেপাৰ 5 ৰ যিখন পেপাৰ সেইখন আমি আজি অলপমান এনালাইসিস কৰিব বিচাৰিছো। আমি প্ৰথমে দুটা পাৰ্টত এই ভিডিওটো আমি কৰিম। প্ৰথম ভিডিওটো প্ৰথম পাৰ্টত যি প্ৰথম 10টা কোৱেশ্চন সেকশন এৰ যেটো 10 মাৰ্কৰ 10টা কোৱেশ্চন হেতু আমি আজি কমপ্লিট কৰিম। তাৰ পিছত নেক্সট ভিডিওত আমি নেক্সট 15 মাৰ্কৰ 10টা আমি হাতত লম আৰু আমি কমপ্লিট কৰিম। সো যেটো প্ৰথম কোৱেশ্চন হদিছিলে হেতু হদিছিলে explain the meaning of discretionary power in the context of Indian Constitution. হদিছে যেন discretionary power মানে কি হয় as per Indian Constitution. Elaborate with examples the governor discretionary powers. Discretionary power মানে কি হয় হদিছে আৰু গভৰ্ণৰক কি discretionary power constitution এ provide কৰিছে আৰু তাৰ লগত elaborate with examples the governor discretionary power. ঠিক আছে এটো elaborate কৰি examplesৰ সতি লিখিব দিছে। তো discretionary power মানে হৈছে discretionary power refers to the authority of the governor to act independently without the advice of the council of minister in specific constitutional situation. আমি জানো যেন যি গভৰ্ণৰ হয় গভৰ্ণৰ works on the advice of the council of ministers headed by chief minister. গভৰ্ণৰ এজনে council of minister adviceত তেখেতে কাম কৰে। কিন্তু discretionary powerত কিছুমান কনস্টিটিউশনে তেখেতক কিছুমান স্পেসিফিক সিচুৱেশনত কিছুমানক তেখেতক পাৱাৰ দিছে যাতে তেখেতে এক কৰিব পাৰে উইদাউট এনি কনসাল্টিং দা কাউন্সিল অফ মিনিষ্টাৰ। কাউন্সিল অফ মিনিষ্টাৰ কনসাল্ট নকৰাকে তেখেতে নিজৰ বিহাফত তেখেতে এক কৰিব পাৰে। আন্ডাৰ আৰ্টিকল 163 the governor can exercise discretionary in matter where the constitution explicitly allow it. আৰ্টিকল 163 মতে কোন জায়গাত গভৰ্ণৰে আমাৰ discretionary power enjoy কৰে। So প্ৰথমটো হৈছে appointing a chief minister when no party has a clear majority. মানে in case of hung assembly যেতিয়া hung assembly হয় যেতিয়া কোনো পাৰ্টিয়ে absolute majority নাপায় বা গভৰ্ণমেণ্ট ফৰ্ম কৰিবলৈ কোনো পাৰ্টি নোৱাৰে ঠিক আছে সবল নহয় হেতু সময়ত গভৰ্ণৰে নিজৰ ডিসক্ৰিপশনক চিফ মিনিষ্টাৰক এপইন্ট কৰিব পাৰে। যেনেকৈ এক্সাম্পল কৰ্ণাটকত তেনেকুৱা এটা কেছ হৈছিল ইন 2018 ত। recommending president rule under article 356 during constitutional breakdowns. যেতিয়া ষ্টেটৰ আইন কনস্টিটিউশনৰ মতে নচলে ঠিক আছে বা state fails to follow the directions given by the center. যদি চেণ্টাৰৰ ডাইৰেকশন ফলো কৰাত যদি ষ্টেটে সক্ষম নহয় তেতিয়া on the recommendation of governor under article 356 president can impose president rule on state. ঠিক আছে হেতু এটা তেখেতে পায়। dissolving the assembly when a government lose its majority. ঠিক আছে যেটা গভর্নমেন্টে মেজরিটি লুজ কৰে তেতিয়া অ্যাসেম্বলি ডিসলভ কৰাৰ ডিসক্রিশনারি পাৱাৰ কাৰ থাকে গভৰ্ণৰৰ থাকে। তাৰ পিছত ৰিজাৰ্ভিং বিলস ফৰ দা প্ৰেসিডেন্ট এসেন্ট আন্ডাৰ আৰ্টিকল 200 আৰু আৰ্টিকল 200 ৰ মতে যেতিয়া এখন বিল আহে ঠিক আছে বিলখনত গভৰ্ণৰে কি কৰিব পাৰে give his assent to the bill, withdraw his assent to the bill ঠিক আছে or it send to the legislative assembly for their reconsideration. কিন্তু except money bill আমি either assent দিব লাগিব নহলে আমি হেৰি কৰিব লাগিব either withdraw his assent ঠিক আছে। কিন্তু যেতিয়া তেখেতৰ এটা স্পেসিফিক পাৱাৰ আছে ডিসক্ৰিপশন তেখেতে কোনো এখন বিল প্ৰেসিডেন্টৰ কাৰণে ৰিজাৰ্ভ কৰি দিব পাৰে। দিস আৰ দা স্পেসিফিক অৰ দা ডিসক্ৰিপশনারি পাৱাৰ্স গভৰ্ণৰে এনজয় কৰে আন্ডাৰ ইণ্ডিয়ান কনস্টিটিউশন। These powers ensure constitutional stability during political uncertainty. However, the Supreme Court in SR Bomai versus Union of India case in 1994 ruled that such powers are subject to judicial review to the prevent misuse. কিন্তু যেটো সুপ্রিম কোর্টৰ এটা জাজমেন্ট SR Bomai versus Union of India 1994 ত সুপ্রিম কোর্টে কৈছে যিখিনি ডিসক্রিপশনারি পাৱাৰ এনজয় কৰে গভৰ্ণৰ হেখিনি তেখেতৰ এবসুলেট নহয় and it comes under the judicial review of the court. ঠিক আছে। In essence, while the governor is largely a ceremonial head, discretionary power provide limited but crucial constitutional function in times of the crisis.
So etu asile prothom question APSC GS paper 5 or aru ebar jikhon APSC GS paper 5 paper ekhon olopman polity oriented hoy Assam polity Indian polity ur kisuman teket hokole question hudise second question to hudise assess in the present district administration packages the position of co-district describe the land revenue branch of a co-district and discuss its functioning তো আমি জানো যেন আমাৰ অসম চৰকাৰ এখন ভাৰতবৰ্ষৰ ভিতৰত এখন প্ৰথম চৰকাৰ যোনে এডমিনিষ্ট্ৰেশ্যনটো গ্ৰাছৰুট লেভেললৈকে একবাৰে লৈ যাবলৈ সক্ষম হৈছে বাই ষ্টেবলিজিং কো ডিষ্ট্ৰিক্ট ঠিক আছে তো কো ডিষ্ট্ৰিক্ট মানেনো কি হয় ইট ইজ এন এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম এইম টু ডিচেন্ট্ৰেলাইজিং গভাৰ্নেন্স ইয়াৰ মেইন উদ্দেশ্যটো কি হৈছে ডিচেন্ট্ৰেলাইজিং গভাৰ্নেন্স ইজ কো ডিষ্ট্ৰিক্ট কৰস্পণ্ডেন্স টু ওৱান লেজিসলেটিভ এছেম্বলি কনষ্টিটুৱেঞ্চি আৰু চৰকাৰৰ মূল উদ্দেশ্যটো হৈছে প্ৰত্যেকটো লেজিসলেটিভ কনষ্টিটুৱেঞ্চিৰ এটা এটা কো ডিষ্ট্ৰিক্ট বনাব যাতে গভাৰ্নেন্সটো মানুহৰ গ্ৰাছৰুট লেভেললৈকে লৈ যাব পাৰে গোল কি ইট এনহেন্স সিটিজেন-চেন্ট্ৰিক সাৰ্ভিসেছ ডেলিভাৰী এণ্ড ৰিডিউচ ডিপেন্ডেন্সি অন চেন্ট্ৰেল ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ্ছ মানে সাপোজ ইয়াত যদি মই এটা এক্সাম্পল দিওঁ আগতে ঢকুৱাখানাৰ পৰা মানুহৰ যদি কিবা কাম কৰিব হয় কিবা যদি কাষ্ট সাৰ্টিফিকেট ইস্যু কৰিব হয় লিকৰ লাইসেন্স ইস্যু কৰিব হয় লেণ্ড ৰিলেটেড যদি কিবা কাম হয় তেখেতে যাব লাগে লখিমপুৰ ডিষ্ট্ৰিক্টলৈ বা বিশ্বনাথ চাৰিআলিৰ যদি আমি এক্সাম্পল দিওঁ বিহালী সাপোজ বিহালী এটা জেগা বিশ্বনাথ ডিষ্ট্ৰিক্ট তো বিহালী জেগাৰ পৰা কিবা যদি কাম কৰিব লাগে মানুহৰ আহিবলগীয়া হৈ যায় আপোনাৰ বিশ্বনাথ চাৰিআলিলৈকে হেডকোৱাৰ্টাৰলৈকে তো ইয়াত মানুহৰ বহুতখিনি সময় লাগে টাইম যায় ঠিক আছে আৰু ওভাৰঅল মানুহখিনিৰ কষ্টিঙো বাঢ়ি যায় তো সেইকাৰণে কৈছে যিমানখিনি লেজিসলেটিভ এছেম্বলি আছে তাত এটা এটা কো ডিষ্ট্ৰিক্ট বনাব যাতে ঢকুৱাখানাত যদি এটা কো ডিষ্ট্ৰিক্ট বনাই দিয়ে তেতিয়া ঢকুৱাখানাৰ মানুহখিনি লখিমপুৰত যাব নালাগে বিহালীৰ মানুহখিনিৰ ইয়াৰ কাৰণে যদি এটা কো ডিষ্ট্ৰিক্ট বনাই দিয়ে তেতিয়া বিহালীৰ মানুহখিনি বিশ্বনাথ চাৰিআলিলৈ হেডকোৱাৰ্টাৰলৈ আহিব নালাগে ইয়াৰ ফলত কি হ'ব যিখিনি মানুহখিনিয়ে বিহালীৰ ওচৰৰ মানুহখিনিয়ে তেখেতসকলৰ নিজৰ জেগাতে যিখিনি এছেঞ্চিয়েল কাম যিখিনি গভাৰ্নেন্সৰ কাম সেইখিনি তাতে তেখেতসকলে পাবলৈ সক্ষম হ'ব আৰু এট দ্য সেম টাইম এই বিশ্বনাথ চাৰিআলি যি বা লখিমপুৰৰ যি ডিষ্ট্ৰিক্ট লেভেলৰ যিটো অফিচৰ আমাৰ ডিষ্ট্ৰিক্ট লেভেলৰ যিটো অফিচৰ যিটো বাৰ্ডেনটো কিছু সংখ্যক কমিব ঠিক আছে সিটিজেন-চেন্ট্ৰিক গভাৰ্নেন্স ডেলিভাৰী সিটিজেন্স নো লংগাৰ নিড টু ট্ৰেভেল ফাৰ এতিয়া সিটিজেন্সে বহুত দূৰলৈ নিজৰ সাৰ্ভিস বিচাৰি যাব নালাগে যেনেকৈ মই এক্সাম্পল দিছোঁ ঢকুৱাখানাৰ পৰা লখিমপুৰলৈ এতিয়া যাব নালাগে ঠিক আছে যদি আগতে ফৰ দ্য সাৰ্ভিসেছ লাইক লেণ্ড ৰেভিনিউ মেটাৰ্ছ চাৰ্টিফিকেট ইছ্যু PDS বেনিফিট পাব্লিক ডিষ্ট্ৰিবিউশ্যন সিস্টেমৰ বেনিফিট যদি কিবা ল'ব আছে সাৰ্টিফিকেট কিবা যদি কাষ্ট সাৰ্টিফিকেট ইস্যু কৰিব আছে লেণ্ড ৰিলেটেড যদি কিবা মেটাৰ আছে তেতিয়া আগতে কি হয় আগতে ঢকুৱাখানাৰ মানুহ এটা লখিমপুৰলৈ যাবলগীয়া হয় নিজৰ এইখিনি এছেঞ্চিয়েল কাম কৰিবলৈ এতিয়া এই কামখিনি ঢকুৱাখানাৰ মানুহখিনিয়ে ঢকুৱাখানাতে কৰিব পাৰিব কাৰণ ঢকুৱাখানাটো এটা বনোৱা হ'ব কো ডিষ্ট্ৰিক্ট ঠিক আছে ইট ইম্প্ৰুভছ এফিচিয়েঞ্চি এণ্ড টাইমলেছনেছ ইন দ্য সাৰ্ভিস ডেলিভাৰী ঠিক আছে এফিচিয়েঞ্চিও বাঢ়িব আৰু মানুহৰ টাইমো বাঢ়িব co-district strength and coordination between political representative and additional district commissioner আৰু each co-district was headed by ADC level officer ঠিক আছে additional deputy commissioner এটা co-district headed কৰিব helps tailor local governance and reduces workload on the deputy commissioner's office যেটো আমাৰ district office আছে তাত workload টো কমাব ইয়াৰ ফলত কি হ'ব empowerment of local administration আৰু DCৰ নিচিনা similar power থাকিব ঠিক আছে ADCৰো সিমিলাৰ ডিচিৰ নিচিনা মেজিষ্ট্ৰেল পাৱাৰ কো ডিষ্ট্ৰিক্টত তেখেতে পাব তেখেতে ইভেন্ট পাৰমিশ্যন দিব পাৰিব লিকৰ লাইসেন্স দিব পাৰিব লোকেল এডমিনিষ্ট্ৰেটিভ টাস্ক তেখেতে এনশ্যোৰ কৰিব পাৰিব ঠিক আছে তো এই গোটেইখিনি কাম আগতে যোনে ডিচিয়ে কৰিছিলে এতিয়া ADC লেভেল অফিচাৰে এই কামখিনি কৰিব আৰু ডিচিৰ মেইন দায়িত্বটো হৈছে ডিচি কেন নাও ফ'কাছ অন ডেভেলপমেণ্টেল প্ৰজেক্ট অফ দ্য হোল ডিষ্ট্ৰিক্ট ডিচিয়ে এটা গোটেই ডেভেলপমেণ্টেল প্ৰজেক্টবিলাকত ফ'কাছ কৰিব এতিয়া অসমত মুঠ 79টা কো ডিষ্ট্ৰিক্ট বনাম বুলি চৰকাৰে কৈছে ঠিক আছে 79টা কো ডিষ্ট্ৰিক্ট বনিব তাৰে অলৰেডি 49 কো ডিষ্ট্ৰিক্ট ফাংচনিং হৈ গ'ল এই 1-to-1 মেপিং বিটুইন LAC এণ্ড কো ডিষ্ট্ৰিক্ট প্ৰত্যেকটো লেজিসলেটিভ কনষ্টিটুৱেঞ্চিত এটা লেজিসলেটিভ কো ডিষ্ট্ৰিক্ট বনাব ইট এভইডছ অভাৰলোড অন ডিষ্ট্ৰিক্ট অফিচিয়েল এণ্ড ব্ৰিং কোহাৰেন্স ইন গভাৰ্নেন্স দিছ মডেল ইজ সিন এজ এ ব্লুপ্ৰিণ্ট ফৰ ডিচেন্ট্ৰেলাইজড গভাৰ্নেন্স and it is based on the concept of minimum government maximum governance ঠিক আছে তো এটো প্ৰথম পাৰ্টটো কো ডিষ্ট্ৰিক্ট মানে কি হয়
ঠিক আছে সেকেন্ড পাৰ্টটো সুধিছে কো ডিস্ট্ৰিক্টত যেটো আমাৰ ল্যান্ড ৰিলেটেড মেটাৰ্সটো কেনেকে ধৰণৰ ল্যান্ড ৰিলেটেড মেটাৰ্স বিলাক মানুহৰ সলভ কৰে ঠিক আছে কো ডিস্ট্ৰিক্টটো এটা সাৰ্কুল অফিস থাকিব যৰ সাৰ্কুল অফিচাৰে ল্যান্ড ৰিলেটেড যিমান বিলাক ডিসপিউট হয় ঠিক আছে সেইবিলাক তাত সলভ কৰিব বসুন্ধৰা স্কিম ইমপ্লিমেন্ট কৰিব লিগেসি ডাটা ইস্যু কৰিব ঠিক আছে মেপিং কৰিব ভিলেজ বিলাকৰ এই গুটেই বিলাক কাম ল্যান্ড ৰেভিনিউ ৰিলেটেড কাম ডিসপিউট সলভ কৰা এই গুটেইখিনি কাম কো ডিস্ট্ৰিক্টত এতিয়া পাব Third question again from the politic segment. What according to you are the subjects covered under money bill? Prothom part to hodise ki subject money bill ot ahe and explain in detail procedure of passing a money bill in legislative assembly. Legislative assembly money bill keneke pass kora hoy tar gute procedure tu khujise. Thik ase? Aru money bill ot ki subjects ahe heitu khudise. আমি ইন্ট্রোডাকশন এনেকুৱা এটা দিব পাৰো as per article 110 of the Indian Constitution a money bill deals exclusively with the financial matters আৰু money bill অকল financial matter deal কৰে as per article 110 of the Constitution কি matter deal কৰে imposition abolition remission alteration or regulation of taxes regulation of borrowing of money by the government custody and operation of consolidated fund and contingency fund of India Sorry, a contingency fund of state hobo lagisile etu appropriation of money from the consolidated fund declaration of any expenditure as such on the consolidated fund receipt of money on account of the consolidated or public account these are the subjects ঠিক আছে এইবিলাক সাবজেক্ট ডিল কৰে মানি বিলে তো মানি বিলৰ এটা পাস কৰা প্ৰসিডিউৰটো কেনেকুৱা it cannot contain any matter other than financial subjects listed above এইখিনি সাবজেক্টৰ বাদ দিয়াত মানি বিলৰ বেলেগ সাবজেক্ট কভাৰ নকৰে whether a bill is money bill or not it is decided by speaker of the Lok Sabha and his decision is final আৰু মানি বিল এখন যদি কিবা এখন যায় হেকো মানি বিল হয় নে নহয় হেতু ডিসাইড কৰা পাৱাৰ কাৰ থাকে স্পিকাৰৰ থাকে ঠিক আছে মানে সহজ ভাষাত ক'ব গলে লেজিসলেটিভ এসেম্বলিৰে অকল স্পিকাৰৰ পাৱাৰ থাকে লেজিসলেটিভ কাউন্সিলৰ কোনো ধৰণৰ মানি বিলৰ ওপৰত ৰোল নাথাকে Procedure for passing in the legislative assembly aru eta kotha money bill can be introduced jeneka ami jodi Indian context ot money bill can be introduced only in the Lok Sabha not in the Rajya Sabha teneke state ot amar okomoto legislative council nai bharat borhor okol sokhon state ote legislative council ase jeneka Andhra Pradesh example hoy gol Bihar hoy gol UP hoy gol tato duta house ase eta hoise legislative assembly eta hoise legislative council amar okomot jehetu legislative council nai tar legislative council kotha nahe to মানি বিল অকল লোকসভাত ইন্ট্রোডিউস হয় রাজ্যসভাত নহয় ঠিক তেনে ধৰণে স্টেটত মানি বিল অকল লেজিসলেটিভ এসেম্বলি ইন্ট্রোডিউস হয় ঠিক আছে সরি লেজিসলেটিভ এসেম্বলিত ইন্ট্রোডিউস হয় লেজিসলেটিভ কাউন্সিলত মানি বিল ইন্ট্রোডিউস কৰা নহয় এ মানি বিল ক্যান বি ইন্ট্রোডিউস অনলি ইন দ্য লোক সভা অর স্টেট লেজিসলেটিভ এসেম্বলি এন্ড অনলি অন দ্য রিকমেন্ডেশন অফ দ্য গভর্নর আৰু মানি বিল অকল কোড ইন্ট্রোডিউস কৰা হয় অনলি লেজিসলেটিভ এসেম্বলি not in legislative council আৰু মানি বিল উত্থাপন কৰাৰ আগত মানি বিল প্ৰেজেন্ট কৰাৰ আগত গভৰ্ণৰৰ পাৰমিশন বা ৰিকমেন্ডেশন জৰুৰী হয় ঠিক আছে it can be introduced only after taking recommendation from the governor recommendation লৈহে মানি বিল তাত উত্থাপন কৰা হয় after being passed by a simple majority in the assembly it is transmitted to the legislative council if any কোনবা ষ্টেটৰ যদি মই জেনেকে কলো আমাৰ অসমতো নাই তেনেকা ছখন ষ্টেটত অসমৰ যেনেকৈ অন্ধ্ৰ প্ৰদেশ হৈ গ'ল ইউপি হৈ গ'ল বিহাৰ হৈ গ'ল তেলেংগানা হৈ গ'ল য'ত টু হাউচ আছে legislative council আছে তাতে এই প্ৰভিজনটো প্ৰয়োজনীয়তা which can only recommend changes within 14 days যদি আমি ধৰি লৈছো কোনোবা যদি legislative council আছেও কোনোবা ষ্টেটত তেতিয়া legislative assembly পাস কৰাৰ পিছত সেইখন legislative councilলে পঠাব ঠিক আছে কিন্তু legislative councilলে সেইখন অকল যা 14 দিনৰ কাৰণে চাবহে পাৰিব তেখেতসকলে তাত কোনো চেঞ্জ কৰিব নোৱাৰে বা কিবা যদি ৰিকমেন্ডেশন দিব থাকিলে ৰিকমেন্ডেশন দিব পাৰিব কিন্তু এটো কোনো legislative assembly bound নহয় তেখেতসকলে মানিবও পাৰে নে মানিবও পাৰে ঠিক আছে the assembly may accept or reject this recommendation if the council fail to act within 14 days the bill is deemed to be passed আৰু যে legislative council যদি 14 দিনতকৈ ওপৰ যদি মানি বিল এখন ৰখাই থয় তেতিয়া এটো ধৰি লোৱা হয় যেন সেইখন পাস হৈ গৈছে বুলি
তো পাছ হোৱাৰ পিছত গভৰ্ণৰ তাত যায় ঠিক আছে গভৰ্ণৰে জেনেৰেলি মানি বিলত এছেন দিয়ে গভৰ্ণৰৰ মানি বিল যেতিয়া গভৰ্ণৰৰ ওচৰত যাব তেতিয়া গভৰ্ণৰৰ ওচৰত দুটা অপশ্যন থাকে he can ascend bill to the he can give his assent to the bill or he can withdraw his assent to the bill he cannot return the money bill for the reconsideration of assembly তো মানি বিলত আকৌ তেখেতে ৰিটাৰ্ণ কৰি দিব নোৱাৰে কিন্তু জেনেৰেল সিচুৱেশ্যনত গভৰ্ণৰে ইয়াত সিগনেচাৰ বাই এছেন্ট দিয়ে কাৰণ মানি বিল এখন ইন্ট্ৰোডিউস কৰা হয় বিফোৰ টেকিং ৰিকমেন্ডেশন অৰ পাৰমিশন ফ্ৰম গভৰ্ণৰ দিস স্পেশাল প্ৰচিডিউৰ ৰেষ্ট্ৰিক্ট দ্য ৰোল অফ আপাৰ হাউস emphasizing the supremacy of elected house in the financial matters তো financial matters supremacy কাৰ থাকে generally state assembly থাকে not state councilor না থাকে legislative councilor না থাকে legislative assembly supremacy থাকে in the matters of finance next question to hodise examine the causes and the consequence of Fulaguri Dhaba as a peasant resistance movement to what extent it was successful এখিনি বস্তু আমি আসাম হিষ্ট্রি যেতিয়া পঢ়িছো আমি এখিনি বস্তু পঢ়িছোই ফুলগুৰি আপৰাইজিংৰ মেইন কজেস বিলাক কি হয় যেটো মেইন কজেস হয় ফুলগুৰি আপৰাইজিং আৰু এই ফুলগুৰি এৰিয়াটো কোত আছে হেতু নগাঁও ঠিক আছে আৰু সেই এৰিয়াটোত কোনটো কমিউনিটিয়ে বসবাস কৰে তিৱা কমিউনিটিয়ে বসবাস কৰে আৰু এই পিজন আপৰাইজিংটো অসমৰ ইনফেক্ট ইণ্ডিয়াৰ ওৱান অফ দা আৰ্লিয়েষ্ট পিজন আপৰাইজিং ঠিক আছে আৰু ইয়াৰ যেটো মূল কাৰণটো হৈছে ব্ৰিটিছ বেন ওপিয়াম কাল্টিভেশ্যন ইন আসাম ব্ৰিটিছে অসমত ওপিয়াম কাল্টিভেশ্যন বেন কৰিছিলে তাৰ উপৰি কিছুমান ৰিউমাৰ আহি আছিল যেন ব্ৰিটিছ ইজ গোইং টু ইম্পোজ টেক্স অন তামোল এণ্ড পান মানুহবিলাকে অসমৰ মানুহবিলাকে ভয় খাইছিলে যেন তামোল আৰু পানত যদি টেক্স লগাই দিয়ে তেতিয়া কি হ'ব কাৰণ অসমীয়া সেইটো সময়ত সবৰে ঘৰে ঘৰে তামোল পান থাকে ঠিক আছে তো কিছুমানটো কজ আছে যেনেকৈ অপ্ৰেছিভ টেক্সেশ্যন বেন অন পপি কাল্টিভেশ্যন যিটো মেইন কজ ঠিক আছে ৰিউমাৰ্ছ অফ নিউ টেক্সেছ বেটেল নাট এৰেকা নাট পানত তামোল লগাব বুলি কৈছিলে টেক্স লগাব বুলি কৈছিলে তো ইয়াৰ পিছত কনজিকুৱেন্স কি হ'ল কনজিকুৱেন্সটো কি হ'ল ফুলগুৰি আপৰাইজিংটো কনজিকুৱেন্স কি হ'ল যিখিনি মানুহ আছিলে যিখিনি ফুলগুৰি এৰিয়াৰ মানুহ আছিলে মানুহখিনি জমা হ'ল 1500ৰো অধিক খেতিয়ক তাতে জমা হৈ মেলি তেখেতসকল গ'ল নগাঁৱৰ সদৰ কোৰ্টত টু লজ দেয়াৰ প্ৰটেষ্ট আৰু সেইটো সময়ত সদৰ কোৰ্টৰ ডিচি আছিলে হাৰ্বাৰ্ট স্কন্স কিন্তু হাৰ্বাৰ্ট স্কন্সে এই এগ্ৰিভেটেড পিজেন্সখিনিৰ কথা শুনিবলৈ অমান্তি হৈছিলে তেখেতে মনা নাছিলে আৰু তেখেতসকলে পিজেন্সৰ পৰা লাঠিচাৰ্জ কৰিছিলে আৰু সেইকাৰণে পিজেন্সবিলাকৰ খং উঠি তেখেতসকলে 5 দিন ধৰি সেই ফুলগুৰি এৰিয়াটো ৰাইচ মিল কণ্ডাক্ট কৰিছিলে ৰাইচ মিল মানে পাব্লিক মিটিং কণ্ডাক্ট কৰিছিলে আৰু সেই মিটিংবিলাকত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা খেতিয়কবিলাক আহি জমা হৈছিলে আৰু সেই 2-3 দিনতে 1500 ৰাইট সভা গৈ তাত 3000ৰো অধিক খেতিয়ক তাত জমা হৈছিলে যেতিয়া জমা হৈ আছিলে তেতিয়া এইটো অবিয়াছলি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ নজৰত আহি গৈছিলে আৰু সেইটো সময়তে হাৰ্বাৰ্ট স্কনে এজন তেখেতৰ সাবঅৰ্ডিনেটক পঠাইছিলে প্ৰটেষ্টটো কণ্ট্ৰোল কৰিবৰ কাৰণে আৰু সেইজন আছিলে লেফটেনেণ্ট সিংগাৰ কিন্তু লেফটেনেণ্ট সিংগাৰ যেতিয়া কণ্ট্ৰোল কৰিব আহিছিলে তেতিয়া ৰাইটছখিনিৰ লগত লেফটেনেণ্ট সিংগাৰৰ অলপমান তৰ্কাতৰ্কি হ'ল আৰু সেই তৰ্কাতৰ্কিত আমাৰ লেফটেনেণ্ট সিংগাৰক খেতিয়কসকলে মাৰি পেলাইছিলে ঠিক আছে মানে তেখেতৰ মব লিঞ্চিং তাত হৈ গৈছিলে তো সেইবিলাকে যেতিয়া কিলিং অফ লেফটেনেণ্ট সিংগাৰ ট্ৰিগাৰ্ড ব্ৰুটেল ছাপ্ৰেশ্যন আসাম লাইট ইনফেণ্ট্ৰি ক্ৰাছেছ দ্য আপৰাইজিং তাৰপিছত লেফটেনেণ্ট সিংগাৰক মতাৰ পিছত আৰু ফ'ৰ্চ আহিলে ব্ৰিটিছে ফ'ৰ্চ অহাৰ পিছত আৰু এই যিখিনি য'ত পিজেন্সখিনি জমা হৈ আছিলে তাত ব্ৰুটেলি আইৰণ হেণ্ডলি ব্ৰিটিছে সেই যিখিনি মানুহখিনি আছিল মানুহখিনিৰ ওপৰত এট্ৰচিটিছ বা অত্যাচাৰ কৰিলে আৰু যি সেই নিৰ্বিচাৰ গুলীচালনা কৰিলে তাত 39 পিজেন্স কিল and many were arrested and several were executed or imprisoned ঠিক আছে ইয়াৰ কালচাৰেল memory remember as a Fulaguri Dhaba it became a symbol of regional courage ইয়াৰ যদি সাকসেসটো আমি চাও while demands weren't met it ignited political consciousness in Assam অসমত এটা political consciousness বা regional consciousness develop কৰাত help কৰিলে It became a pride for Assam, marked the first peasant assertion against British rule in Assam, inspiring future resistance and cementing its place in Assam historical pride. আৰু ইয়াৰ পৰা ইনস্পায়াৰ হৈ পিছতো আমি বহুতখিনি আমাৰ অসমত পিজন আপৰাইজিং দেখা পাওঁ যেনেকৈ পথৰুঘাট আপৰাইজিং লাচিমা আপৰাইজিং ঠিক আছে লাচিমাৰ কৃষক বিদ্ৰোহ পথৰুঘাটৰ কৃষক বিদ্ৰোহ ঠিক আছে ৰঙিয়াৰ কৃষক বিদ্ৰোহ এইবিলাক আমি দেখিব পাওঁ Discuss the contribution of Namghar in the social life of medieval Assam.
এইটোতো আমাৰ ডাইৰেক্ট টেষ্ট সিৰিজত দিয়া কুৱেশ্যন, এইটো আগৰটো টেষ্ট সিৰিজত দিয়া কুৱেশ্যন, ঠিক আছে। যিমানবিলাক আমাৰ মেণ্টৰশ্বিপ আছে এইখিনি গোটেইখিনি কুৱেশ্যন আমি মেক্সিমাম কুৱেশ্যনে ইয়াৰ আমাৰ টেষ্ট সিৰিজ বা আমি যি লঞ্চ কৰিছিলোঁ টেষ্ট সিৰিজৰ পৰাই বা ডেইলি যি এনচাৰ ৰাইটিং ছেশ্যনৰ পৰাই আমাৰ আহিছে। ডিছকাছ দ্য কণ্ট্ৰিবিউশ্যন, আৰু এইটো APSCৰ আগৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনো হয়, এইটো APSCত আগতেও সুধিছে। যেতিয়া অল্ড পেটাৰ্ণত আছিলে অল্ড পেটাৰ্ণটো তেনেকুৱা ছেইম কুৱেশ্যন এটা সুধিছে 2014 2015 মানৰ কথা, ঠিক আছে। কণ্ট্ৰিবিউশ্যন সুধিছে ছ'চিয়েল লাইফত। দ্য নামঘৰ লিটাৰেলি মিনছ হাউচ অফ প্ৰেয়াৰ, ৱাজ কনচেপচুৱেলাইজ বাই শ্ৰীমন্ত শংকৰদেৱ, আৰু এই নামঘৰ যিটো কনচেপচুৱেলাইজ কোনে কৰিছে, নামঘৰ ষ্টেব্লিছ কোনে কৰিছিলে, শ্ৰীমন্ত শংকৰদেৱ, ইন অৰ্ডাৰ টু প্ৰপগেট দ্য ফিলচফি অফ নিউ বৈষ্ণৱিজম ডিউৰিং দ্য 15-16 চেঞ্চুৰী। আৰু প্ৰথমটো নামঘৰ, এটা ফেক্সুৱেল ইনফৰমেশ্যন মই কৈছোঁ, প্ৰথমটো নামঘৰ ষ্টেব্লিছ কৰা হৈছিলে 1503 চনত ইন বৰদোৱা। ইট ইমাৰ্জ এজ এ মাল্টিফাংচনেল ছ'চিঅ' ৰিলিজিয়াছ ইনষ্টিটিউশ্যন উইথ প্ৰফাউণ্ড ইম্পেক্ট অন মেডিয়েবল আছামিজ ছ'চাইটি। কি ইম্পেক্ট কৰিছিলে? ডেম'ক্ৰেটাইজেশ্যন অফ ৰিলিজন, ব্ৰক ৰিজিড কাষ্ট বাউণ্ডাৰীজ বাই এলাউইং অল ইণ্ডিভিজুৱেল ইনক্লুডিং লোৱাৰ কাষ্ট টু পাৰ্টিচিপেট ইন প্ৰেয়াৰ্ছ এণ্ড ডিছক'ৰ্ছ, ঠিক আছে। প্ৰমোটেড একশৰণ নাম ধৰ্ম যি শংকৰদেৱে লঞ্চ কৰিছিলে, ইট ইজ এ পাৰ্ট অফ নিউ বৈষ্ণৱিজম মুভমেণ্ট ইন আছাম, বা ভাগৱতী ধৰ্ম বা একশৰণ নাম ধৰ্মক তেখেতে প্ৰপগেট কৰিছিলে। কালচাৰেল ৰিনাইচেঞ্চ, চাৰ্ভ এজ দ্য নিউক্লিয়াছ ফৰ ট্ৰেডিশ্যনেল আৰ্টছ ফৰ্মছ লাইক ভাওনা, নাম প্ৰসংগ এইবিলাক ইত্যাদি হয় নামঘৰত। প্ৰিজাৰ্ভ এণ্ড প্ৰমোটেড ইণ্ডিজিনাছ আছামিজ কালচাৰ এণ্ড হেৰিটেজ। প্লেটফৰ্ম ফৰ ছ'চিয়েল ইকুৱেলিটি, ফাংচন এজ এন ইনক্লুচিভ স্পেচ ডেট চেলেঞ্জ ব্ৰাহ্মণিকেল অৰ্থডক্সি এণ্ড কাষ্ট হায়াৰকিজ। এম্পাৱাৰ মাৰ্জিনেলাইজ কমিউনিটিজ বাই গিভিং দেম ভইচ ইন দ্য কমিউনিটি এফেয়াৰ্ছ। তো এইবিলাক আছিলে নামঘৰৰ ছ'চিয়েল ৰোল। কমিউনিটি গভাৰ্নেন্স, এক্টেড এজ এ ভেনু ফৰ লোকেল ডিচিশ্যন মেকিং এণ্ড ডিছপিউট ৰিজলিউশ্যন, ৰিইনফৰ্চিং গ্ৰাছৰুট ডেম'ক্ৰেচি। আৰু যি নামঘৰ হয়, নামঘৰ এক্ট এজ এ ভিলেজ পাৰ্লিয়ামেণ্ট। আমাৰ অসমীয়া সমাজ ব্যৱস্থাত নামঘৰত আমি নামঘৰ এক্ট এজ এ ভিলেজ পাৰ্লিয়ামেণ্ট। সৰু সুৰা কাৰোবাৰ ডিছপিউট ৰিজলিউশ্যনছ, ঠিক আছে, কিবা ডিচিশ্যন মেকিং, এই গোটেইবিলাক গাঁৱৰ যিবিলাক সৰু সুৰা ডিচিশ্যন সেইবিলাক লোৱা হয় প্ৰথম নামঘৰতে। তো নামঘৰ অসমীয়া জাতিৰ এক মানে পৰিচয়, ঠিক আছে। দ্য নামঘৰ ৱাজ নট জাষ্ট এ ৰিলিজিয়াছ প্লেচ বাট ইজ এ পাৱাৰফুল ইনষ্টিটিউশ্যন ফৰ ছ'চিয়েল ৰিফৰ্ম, কালচাৰেল ইউনিটি এণ্ড কমিউনিটি এম্পাৱাৰমেণ্ট ইন মেডিয়েবল আছাম। নেক্সট কুৱেশ্যনটো সুধিছে, হাইলাইটছ দ্য লিটাৰেৰী ৱৰ্কছ অফ এনি ওৱান অফ দ্য লিটাৰেৰী ফিগাৰ্ছ অফ আছাম হু হেভ বিন অনাৰ্ড উইথ জ্ঞানপীঠ এৱাৰ্ড। এতিয়া আমি জানো যেন অসমৰ পৰা বৰ্তমানলৈকে তিনিজন বিশেষ ব্যক্তিয়ে জ্ঞানপীঠ এৱাৰ্ড পাবলৈ সক্ষম হৈছে। প্ৰথম অসমীয়া যোনে জ্ঞানপীঠ এৱাৰ্ড পাইছিলে তেখেত হৈছিলে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য ফৰ হিজ বুক মৃত্যুঞ্জয়। ছেকেণ্ড অসমীয়া যোনে পাইছিলে আৰু ফাৰ্ষ্ট ফিমেল, অনলি ফিমেল যোনে পাইছিলে তেখেত হৈছিলে মামণি ৰয়ছম গোস্বামী, যাৰ অৰিজিনেল নাম আছিলে তেখেতৰ ইন্দিৰা গোস্বামী। আৰু তৃতীয়গৰাকী অসমীয়া যোনে ৰিচেণ্টলি 2020 চনত পাইছিলে তেখেতৰ নাম হৈছে নীলমণি ফুকন। নীলমণি ফুকন দুজন আছে, তেখেতে এজনক কোৱা হয় ছিনিয়ৰ নীলমণি ফুকন, যিজনক বাগ্মীবৰ বুলিও কোৱা হয়, আৰু এজন হৈছে নীলমণি ফুকন জুনিয়ৰ, যিজনক পপুলাৰলি কোৱা হয় কাব্যৰেখী। তেখেতে পয়েট্ৰি কালেকশ্যনৰ কাৰণে তেখেতে জ্ঞানপীঠ এৱাৰ্ড পাবলৈ সক্ষম হৈছে। এই তিনিজনৰ ভিতৰত যিকোনো এজনৰ লিটাৰেৰী ফিগাৰ্ছ অফ আছাম হু হেজ বিন অনাৰ্ড উইথ দ্য জ্ঞানপীঠ এৱাৰ্ড, কোনোবা এজনৰ ৱৰ্কছৰ ওপৰত, কামৰ ওপৰত বিশেষকৈ লিখিব দিয়া হৈছে, যিকোনো এজনৰ। তো মই ইয়াত মডেল এনচাৰটোত মই মামণি ৰয়ছম গোস্বামীৰ বাইদেউৰ বিষয়ে মই লিখি আনিছোঁ, বা ইয়াৰ বিষয়ে মই কৈছোঁ, আপোনালোকে যিকোনো এজনৰ বিষয়ে লিখিব পাৰে, ঠিক আছে। লিটাৰেৰী ৱৰ্কছ অফ আইদাৰ আপোনালোকে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যদেৱৰ লিখিব পাৰে, মামণি ৰয়ছম গোস্বামী বাইদেউৰো লিখিব পাৰে, আইদাৰ নীলমণি ফুকন ছাৰৰো আপোনালোকে লিখিব পাৰে। মামণি ৰয়ছম গোস্বামী অলছ' ন'ন এজ ডক্টৰ ইন্দিৰা গোস্বামী, তেখেতৰ অৰিজিনেল নাম হৈছে ডক্টৰ ইন্দিৰা গোস্বামী, was one of the most powerful literary voices of modern India.
Her writing were deeply rooted in compassion, social realism, and a fearless critique of the tradition. যিবিলাক old যিবিলাক customs ঠিক আছে যিবিলাক বেড কাষ্টমছ তেখেতবিলাকক চেলেঞ্জ কৰি তেখেতে লিখে আৰু তেখেতক কোৱা হয় she was a feminist writer যিবিলাক আৰু subaltern writer যিবিলাক লোৱাৰ ক্লাছ অফ দ্য ছ'চাইটি আছে মাৰ্জিনেলাইজ ছেকশ্যন অফ দ্য ছ'চাইটি ৱৰ্কাৰ্ছ লেবাৰ তেখেতসকলৰ ৰাইটৰ ওপৰত তেখেতে বেছি লিখিছিলে Her literary journey began with a Sinaki Moron, a collection of short stories penned during her school days. আৰু তেখেতৰ যিখন প্ৰথম লিটাৰী ৱৰ্কছ আছিলে সেইখনৰ নাম হৈছে চিনাকি মৰম আৰু এই চিনাকি মৰমখন আছিলে কালেকশ্যন অফ শ্বৰ্ট ষ্টৰিজ আৰু তেখেত যেতিয়া স্কুলৰ শিক্ষা লাভ কৰি আছিলে সেই সময়তে তেখেতে চিনাকি মৰম এই শ্বৰ্ট ষ্টৰি কালেকশ্যনখন লিখিছিলে তেখেতৰ প্ৰথম নভেলখন হৈছে নীলকণ্ঠী বৰ্জ vividly portrays the lives of widows in Brindaban আৰু এই যি নীলকণ্ঠী ব্ৰজখনত তেখেতে যি বৃন্দাবনৰ যিখিনি উইডো তেখেতসকলৰ লাইফটো কেনেকুৱা হয় সেইখিনি গোটেই তেখেতে এক্সপ'জ কৰিছিলে এক্সপ'জিং দেয়াৰ পভাৰ্টি এণ্ড এক্সপ্লইটেশ্যন যে বৃন্দাবনত যিখিনি উইমেন উইডো আছে তেখেতসকলে কি কি প্ৰব্লেম ফেচ কৰে ঠিক আছে কি কি পভাৰ্টি ৰিলেটেড বা কি কি তেখেতসকলক এক্সপ্লইটেশ্যন কৰা হয় তাৰ ওপৰত এই নভেলখন আছিলে নীলকণ্ঠী ব্ৰজ ইন দতাল হাতীৰ ৰুৱে খোৱা হাওদা she explored the suffering of Assamese Brahmin widows in Hotra আৰু তেখেতৰ মই কৈছিলোঁ যে তেখেত she was one of the feminist writer women সকলৰ ৰাইটছৰ ওপৰত তেখেতে বহুতখিনি কিতাপ লিখিছে যেনেকৈ মই ক'লোঁ নীলকণ্ঠী ব্ৰজ যিখন বেছিকেলি বৃন্দাবনত যিখিনি উইমেনে প্ৰব্লেম ফেচ কৰি আছে ঠিক আছে এক্সপ্লইটেশ্যন ফেচ কৰি আছে তাৰ ওপৰত লিখিছে আৰু ছেকেণ্ডখন যিখন ইন দতাল হাতীৰ ৰুৱে খোৱা হাওদাখনত আমাৰ যিখিনি আছামিজ ব্ৰাহ্মীণ উইডোখিনিয়ে সত্ৰত কি কি প্ৰব্লেম ফেচ কৰিছে সেই তাৰ ওপৰত তেখেতে বৰ্ণনা কৰিছে তেজ আৰু ধূলিৰে দুখৰিত পৃষ্ঠা ৰিফ্লেক্ট দ্য ট্ৰামা অফ 1984 এণ্টি-শিখ ৰায়টছ যিটো তেজ আৰু ধূলিৰে দুখৰিত পৃষ্ঠাৰ যিখন কিতাপ তেওঁৰ যিটো মেইন থিম হৈছে 1984 যিটো এণ্টি-শিখ ৰায়ট হৈছিলে তাৰ ওপৰত বৰ্ণনা কৰি তেখেতে লিখিছিলে ইন দ্য মেন ফ্ৰম চিনামষ্টা চি চেলেঞ্জ দ্য এজ অল্ড প্ৰেক্টিছ অফ এনিমেল ছেক্ৰিফাইচ এট কামাখ্যা টেম্পল আৰু দ্য মেন ফ্ৰম চিনামষ্টা এইখন কিতাপত তেখেতে যিটো কামাখ্যা টেম্পলৰ যিটো এনিমেল ছেক্ৰিফাইচ হয় য'ত বলি বিধান প্ৰথাটোক তেখেতে চেলেঞ্জ কৰিছিলে হাৰ ৱৰ্কছ লাইক মামৰে ধৰা তৰোৱাল এণ্ড হাৰ অটোবায়োগ্ৰাফি আধা লিখা দস্তাবেজ ৰিভিল হাৰ ডিপ এংগেজমেণ্ট উইথ ছ'চিয়েল জাষ্টিছ এণ্ড পাৰ্চনেল ষ্ট্ৰাগল আৰু তেখেতৰ এইবিলাক কিতাপত তেখেতে ছ'চিয়েল জাষ্টিছক এনশ্যোৰ কৰিছিলে এইবিলাক কিতাপৰ যোগেদি তেখেতৰ লিখনিৰ যোগেদি আৰু লগতে তেখেতৰ যিবিলাক পাৰ্চনেল ষ্ট্ৰাগল আছিলে সেইবিলাকো হাইলাইট কৰিছিলে থ্ৰু হাৰ ইভোকেটিভ ষ্টৰি টেলিং এণ্ড বোল্ড নেৰেটিভছ মামনি ৰয়ছম গোস্বামী ইজ নট অনলি এ এনৰিচ আছামিজ লিটাৰেচাৰ বাট অলছ' এ ব্ৰডছ ইটছ হিউমেন কনচাৰ্ণ টু দ্য গ্ল'বেল ষ্টেজ নেক্সট কুৱেশ্যনটো সুধিছে 7 নম্বৰ কুৱেশ্যনটো যিটো আছিলে explain the impact of exotic plants and animals towards the biodiversity of a region তো ইয়াত সোধা হৈছে exotic plants or impact to কি হয় biodiversity of region কোনোবা এটা biodiversity exotic plants মানে কি প্ৰথমতে আমি ইয়াত ইলাবৰেট কৰিব লাগিব exotic plants মানে কি হয় আৰু তেখেতসকলৰ exotic plants or biodiversity impact কি হয় exotic plants মানে হৈছে alien species invasive alien species কোনোবা এটা পাৰ্টিকুলাৰ লোকেল ইক'চিষ্টেমৰ হয়তো নেটিভ নহয় ঠিক আছে সেইবিলাক স্পেচিছক কোৱা হয় আমাৰ এক্সোটিক প্লান্টছ বা এক্সোটিক এইটো এলিয়েন ইনভেচিভ এলিয়েন স্পেচিছত প্লান্টছো আহিব পাৰে এনিমেলটো আহিব পাৰে ইয়াত কিন্তু সুধিছে এক্সোটিক প্লান্টছ আৰু এনিমেলছৰ দুইটাৰে কথা সুধিছে এক্সোটিক স্পেচিছ also known as non-native or alien species মানে কোনোবা এটা পাৰ্টিকুলাৰ ইক'চিষ্টেম বা পাৰ্টিকুলাৰ বায়'ডাইভাৰ্চিটিৰ সেইটো মানে যিটো স্পেচিছটো নেটিভ নহয় সেইটো জেগাৰ অৰিজিনেল নহয় সি হয়তো বাহিৰৰ পৰা আহিছে হয়তো তাক ইণ্টেনশ্যনেলি অনা হৈছে নহ'লে নিজে মানে বেলেগ কৰ্ণ নিজেও আহিছে আৰু প্লান্টছ অৰ এনিমেলছ that are introduced intentionally or accidentally into a region where they do not have naturally occur তো এক্সোটিক প্লান্ট বা এলিয়েন ইনভেচিভ স্পেচিছ মানে কি হয় এনেকুৱা এটা স্পেচিছ যোনটো কোনো এটা পাৰ্টিকুলাৰ ইক'চিষ্টেমৰ নেটিভ নহয় ঠিক আছে বাহিৰৰ পৰা কিবা কাৰণে আহিব পাৰে এক্সিডেণ্টলিও আহিব পাৰে আৰু ইণ্টেনশ্যনলিও কেতিয়াবা
অনা হয় ঠিক আছে আৰু এক্সোটিক স্পেচিছ মানে সেইটো ইকোসিস্টেমৰ নেটিভ নহয় বা নেচাৰেলি তাত পোৱা নাযায় কি হ'ব পাৰে ইম্পেক্ট কম্পিটিশ্যন উইথ দ্য নেটিভ স্পেচিছৰ লগত কম্পিটিশ্যন হ'ব exotic species often outcompete local species for resources like food, water and space. ঠিক আছে এটা ইকোসিস্টেম পার্টিকুলার এটা ইকোসিস্টেমত যদি ইয়াত লোকেল কিছুমান স্পেচিছ আছে যদি বাহিৰৰ পৰা যদি স্পেচিছ বিলাক কিছুমান আহি যায় ইয়াত ইন্টেনশনালি হোক বা এক্সিডেন্টলি হোক তেটা ইকোসিস্টেমটোৰ ওপৰত প্ৰেছাৰ বাঢ়িবনে নাই ঠিক আছে ফুড ওয়াটাৰ এণ্ড স্পেচৰ কাৰণে ইহঁতৰ মাজত কনফ্লিক্ট ক্ৰিয়েট হ'ব ঠিক আছে সেইটো এটা প্ৰথম আমাৰ ইম্পেক্ট দেখা পাম disruption of the ecosystem কিছুমান alien invasive species বহুত harmful হয় particular এটা ecosystem or karone they can disturb natural food chain and interactions and weakening ecosystem stability ঠিক আছে disease কিছুমান alien species এ disease লৈ আহে ঠিক আছে আৰু disease তো আনি পেলি local disease তো অনাৰ লগে লগে যিবিলাক local ecosystem আমাৰ flora and fauna আছে তাতো সিহঁতৰো impact দেখা পোৱা যায় loss of biodiversity native species may decline or go extinct leading to regional biodiversity loss of biodiversity hobo pare habitat alteration exotic plant can change soil quality water level fire patterns affecting native habitats economic damage hobo pare invasive species can harm agriculture fisheries and tourism costing billions globally ঠিক আছে আমাৰ ইকোনমি habitat loss hobo pare ঠিক আছে local ecosystem ok নষ্ট কৰিব পাৰে এইবিলাক হ'ব আমাৰ exotic animals or বা exotic species or problems impacts ঠিক আছে তো কোৱেশ্চন টো এইটোৱে আছিল impact of exotic plants and animals towards biodiversity of a region প্ৰথম আমি ইন্ট্ৰোডাকশন এটা দি দিলো exotic plants and animals মানে কি হয় ঠিক আছে কোনোবা এটা বাহিৰৰ জায়গাৰ পৰা আহি নেটিভ এটা ইকোসিস্টেমত যেটা মানে একোস্টাম হেৰি কৰি লয় যেটো আমাৰ কোনোবা এটা যদি বাহিৰৰ ইকোসিস্টেমৰ পৰা আহি আমাৰ এটা পাৰ্টিকুলাৰ ইকোসিস্টেমত যদি আহি তেখেতসকলে নিজকে থাকিবলৈ লয় সেই তেনেকুৱা স্পেচিছ বিলাকক কোৱা হয় এক্সোটিক স্পেচিছ বা যিবিলাক বেলেগৰ পৰা আহি মেলি আমাৰ ইয়াত লোকেল ইকোসিস্টেমত একাষ্টম হৈ যায় ঠিক আছে নেক্সট কোৱেশ্চনটো সুধিছে ইভালুৱেট দ্য ইম্পৰ্টেন্স অফ এমএছএমই সেক্টৰ ইন আসাম ইকোনমি আমি জানো যেন ৰিসেন্টলি এমএছএমই মাৰ্কেট এখন অসমত খোলা হৈছে বিপণয় ক্ষেত্ৰ যেটো গুৱাহাটীৰ 6 মাইলত খোলা হৈছে what reforms are needed to unlock its full potential importance of MSME sector কি আছে প্ৰথম কথাটো এমপ্লয়মেন্ট জেনাৰেশন ক্ৰিয়েট কৰিব ঠিক আছে এমপ্লয়মেন্ট জেনাৰেশন হিউজ নাম্বাৰ অফ এমপ্লয়মেন্ট জেনাৰেশন হ'ব ইনক্লুসিভ গ্ৰোথ হ'ব it promotes entrepreneurship among women youth and marginalized communities তাৰ পিছত কন্ট্ৰিবিউশন টু জিএসডিপি significantly যেটো আমাৰ আসামৰ ষ্টেট জিএসডিপি হয় তাত কন্ট্ৰিবিউট কৰিব লোকেল ইউটিলাইজেশন যিবিলাক লোকেল ৰিসোৰ্স আছে এবিলাকৰ ইফেক্টিভ এণ্ড এফিচিয়েন্ট ইউটিলাইজেশন হ'ব যিবিলাক আমাৰ ট্ৰেডিশনাল ইন্ডাষ্ট্ৰিজ বা হেন্ডিক্ৰাফ্ট ইন্ডাষ্ট্ৰিজ আছে এবিলাকক সাপোৰ্ট দিব ৰিভিউজ এণ্ড সাস্টেইন আসাম ইউনিক হেন্ডিক্ৰাফ্ট সিল্ক এণ্ড হেণ্ডলুম সেক্টৰ এইবিলাক আমাৰ বেছি এইবিলাক সেক্টৰ আমাৰ বেছি লাভ হ'ব what are the reforms needed access to credit ঠিক আছে simplifying loan process and improve credit guarantee coverage আমি যিবিলাক এমএসএমই সেক্টৰ যোনে ইনভেস্ট কৰিব বিচাৰিছে তেখেতসকলক আমি ক্ৰেডিট প্ৰভাইড কৰিব লাগে স্কিল ডেভেলপমেন্ট সবতকৈ ইম্পৰ্টেন্ট স্কিল ডেভেলপমেন্ট আমি দিব লাগে ইফিচিয়েন্ট ট্ৰেইনিং এণ্ড এন্টাৰপ্ৰেনিয়ৰশিপ প্ৰগ্ৰাম আমি পাতিব লাগে মাৰ্কেট লিংকেজ কৰিব লাগে ইজ অফ ডুইং বিজনেছ আমাৰ অসম চৰকাৰে বহুতখিনি এই ক্ষেত্ৰত কৰি আছে ঠিক আছে simplifying the procedure কৰি আছে registration process licensing and compliance norm এইবিলাক আমাৰ একদম সিম্পল কৰি দি আছে to attract the investment in Assam technology upgradation এইখিনি আমি আমাৰ suggestions next question to সুধিছে evaluate the status and impact of transportation and connectivity projects like Bharatmala Sagarmala and Actis policy on Assam economy तो भारतमाला प्रोजेक्ट बेसिकली कनेक्टिंग रोड्स इंफ्रास्ट्रक्चर सागरमाला वाटर सागरमाला की कनेक्ट वाटर कनेक्टिविटी और आसाम एक्टिस पॉलिसी आमार नॉर्थ ईस्टर कनेक्ट टू इन ऑर्डर टू डेवलप कनेक्शन ऑफ नॉर्थ ईस्ट विथ साउथ ईस्ट एशियन नेशन
ঠিক আছে সাউথ ইষ্ট এছিয়ান নেশ্যনৰ লগত অসমৰ বা নৰ্থ ইষ্টৰ কানেক্টিভিটিটো বঢ়াবলৈ অনা হৈছিলে এক্ট ইষ্ট পলিচি ইন 2014 and act east policy is based on 4C culture commerce connectivity so connectivity is one of the important segment of act east policy so act east policy under both kini projects ami yat dekha paisu jeneka kaladan multi model ঠিক আছে তাৰ পিছত আমাৰ ট্ৰাইলেটাৰেল হাইৱে যেটো ইন্ডিয়া মিয়ানমাৰ থাইল্যান্ড কানেক্ট কৰিছে ঠিক আছে ভাৰতমালা প্ৰজেক্ট ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰ ইমপ্ৰুভ কৰিব নেশনাল হাইৱে বিলাক এক্সপানশন কৰিব আৰু along with the ভাৰতমালা প্ৰজেক্ট গভৰ্নমেন্ট অফ আসাম অলসো লঞ্চ আসাম মালা প্ৰজেক্ট ঠিক আছে যিবিলাক মেজৰ ষ্টেট হাইৱেজ আছে ডিস্ট্ৰিক্ট হাইৱেজৰ লগত কানেক্ট কৰিব ভিলেজ ৰোড লিংক যিবিলাক ইম্পৰ্টেন্ট ভিলেজ লিংকেজ আছে তাৰ লগত কানেক্টিভিটি বঢ়াব ইন্টাৰ ষ্টেট এণ্ড ইন্টাৰ ষ্টেট কানেক্টিভিটি বঢ়াব ৰিডিউসিং লজিষ্টিক কষ্ট এণ্ড ট্ৰেভেল টাইম সাগৰমালা প্ৰজেক্ট ডেভেলপমেন্ট অফ ইনলেণ্ড ৱাটাৰৱে ইন নেশনেল ৱাটাৰৱে টু ব্ৰহ্মপুত্ৰ বা ধুবুৰীলৈকে ঠিক আছে আৰু বহুতখিনি নেশনেল ৱাটাৰৱেজ বনাইছে যেনেকৈ নেশনেল ৱাটাৰৱে 16 অন বৰাক ৰিভাৰ ঠিক আছে NH 56 অন কপিলি ৰিভাৰ ঠিক আছে তাৰপিছত সাগৰমালা প্ৰজেক্টৰ আণ্ডাৰত আমাৰ কিছুমান ইয়াত শিপিং পোৰ্ট ডেভেলপ কৰিছে যেনেকৈ এটা পাণ্ডো পোৰ্ট অন কল হিচাপে ডেভেলপ কৰিছে ঠিক আছে ডিব্ৰুগড় মেৰিটাইম হেৰিটেজ পাৰ্ক হিচাপে বনাব বিচাৰিছে ঠিক আছে তো এইখিনি সাগৰমালা প্ৰজেক্টৰ আমাৰ প্ৰগ্ৰেছ ইন আসাম এক্ট ইষ্ট পলিচি strengthen trade with ASEAN through connectivity to Southeast Asia via trilateral highway and Kaladan multimodal project bonaise ঠিক আছে C2A port to Kolkata Kaladan river hoi meli Myanmar leke connect koribo ঠিক আছে it positions the Assam as a gateway to Southeast Asia promoting investment and tourism in Assam economic impact ইয়াৰ ফলত কি economic impact হ'ব পাৰে stimulate regional trade industrial growth and employment generation হ'ব regional trade promote হ'ব industrial growth হ'ব industrial development হ'ব আৰু তাৰ লগে লগে employment generation হ'ব border trade increase হ'ব integrate Assam with national and global value chains enhance strategic and economic significance of northeast India overall এই যেটো act east policy হয় it will boost the economy of ঠিক আছে economy or connectivity of northeast এটো APSC previous year question আগতে 2016 2017 এই কোৱেশ্যনটো আহিছে what is time zone is there any need to have a separate time zone for Assam what could be the merits and demerits to have a separate time zone for Assam তো কিয় time zone লাগে why we need a separate time zone তো প্ৰথম কথাটো হৈছে Assam and the Northeast experience sunrise and sunset much earlier than the Western India due to their eastern longitudinal location. আৰু আমাৰ অসমত সূৰ্য উদয় বা অসমৰ বা নৰ্থ ইষ্টৰ অৰুণাচল প্ৰদেশকে ধৰি আমাৰ বাহিৰৰ ৱেষ্টাৰ্ণ গুজৰাট বা বেলেগ দেশতকে বেলেগ ষ্টেটতকে গুজৰাট ৰাজস্থানতকে আমাৰ ইয়াত সূৰ্যটো 2 ঘণ্টা 1.5 ঘণ্টাৰ আগত ওলায় ঠিক আছে সূৰ্য উদয় হয় এই সেপাৰেট টাইম জোনছ আগতে যেটো ব্ৰিটিছে এটা লঞ্চ কৰিছিলে ব্ৰিটিছৰ দিনটা আছিলে চাইবাগান টাইম ঠিক আছে হুই ষ্টাৰ্ট অন 7 AM ক্লক ব্ৰিটিছে এটো যিখিনি আমাৰ লেবাৰাৰ্ছ কিনি আছিলে তেখেতসকলক মানে ইফেক্টিভ ইউটিলাইজেশ্যন ফৰ দা মেন পাৱাৰ ইফেক্টিভ ইউটিলাইজেশ্যন অফ মেন পাৱাৰ কৰিবৰ কাৰণে এই চাইবাগান টাইমটো উলিয়াইছিলে could align to work hours with daylight improving connectivity productivity ইয়াৰ ফলত কি হ'ব এনাৰ্জি কনজাৰভেশ্যন হ'ব obviously reduce use of artificial lightning ঠিক আছে enhance productivity বাহিব ঠিক আছে মানুহৰ improve quality of life হ'ব কিন্তু কিছুমান ডিমেৰিটো আছে administrative complexities আছে coordination issue হ'ব পাৰে between the center and the state for example railway লগত coordination issue হ'ব পাৰে ঠিক আছে আমাৰ এয়াৰৱেজৰ লগত আমাৰ প্ৰবলেম হ'ব পাৰে এভিয়েশন সেক্টৰৰ লগত প্ৰবলেম হ'ব পাৰে ইকোনমিক ডিসৰাপ্ট চ্যালেঞ্জেস ফৰ বিজনেসেস অপাৰেটিং পেন ইণ্ডিয়া যিবিলাক পেন ইণ্ডিয়া লেভেলৰ বিজনেস অপাৰেটিং হয় তেখেতসকলৰ কাৰণে এটা চ্যালেঞ্জেস হ'ব নেশনাল ইন্টিগ্ৰেশন কনসাৰ্ন ৰিস্ক ফৰ সিম্বলিক ডিসইউনিটি দিস আর দা প্রবলেমস দিস আর দা ডিমেরিটস অর সাম আর দা মেরিটস ঠিক আছে তো আজি আমি যেটো প্ৰথম 10টা যেটো প্ৰথম 10 মাৰ্কছৰ প্ৰথম 10টা কোৱেশ্যন হেতু আমি আজি
ডিসকাশন কৰিলো আৰু যেটো নেক্সট 15 মাৰ্কছৰ 10টা কোৱেশ্চন হেতু আমি নেক্সট ভিডিওত সেকেন্ড পাৰ্টত আমি ডিসকাস কৰিম থ্যাংক ইউ সো মাচ আমি দুটা পাৰ্টত দুটা সেগমেন্টত পেপাৰখন ডিসকাশন কৰিছিলো যোৱাকালি যেটো পাৰ্ট এ যেটো পাৰ্ট 1 যে প্ৰথম 10টা কোৱেশ্চন আছিল 10 মাৰ্কছৰ সেইখিনি আমি অলপমান মডেল এনসাৰ হতে ডিসকাশন কৰিলো আজি যিখিনি আৰু নেক্সট সেকশন বিৰ যেটো 10টা কোৱেশ্চন 15 মাৰ্ক যিকিটা আছিল সেই কোৱেশ্চন কিটা আজি অকমান ডিসকাশন কৰো আৰু মই কালিয়ে কৈছিলো পাৰ্ট 1 তো কৈছিলো এবাৰ যিখন পেপাৰ সেইখন অকমান পলিটি স্পেসিফিক হয় এটা কিছুমান কোৱেশ্চন আসাম পেপাৰ এবাৰ এনেকুৱা দেখা পাইছো ইট ইজ somehow related to Indian polity ইয়াত 11 নম্বৰ কোৱেশ্চনটো সুধিছিলে apart from election to the rural and urban local bodies the Assam State Election Commission also conduct election to various other autonomous organizations name all of them অলপমান factual questions আমাৰ Assam State Election Commission আমাৰ কি বুলি কয় urban local bodies পঞ্চায়তত to election conduct কৰে আৰু তাৰ লগতে আমাৰ ইয়াত বহুতখিনি autonomous council আছে তিনটাটো 6 schedule area যিখন under mention under constitution 6 schedule area under তিনটা autonomous council আহে আৰু কিছুমান আমাৰ ইয়াত statutory autonomous councilও আছে স্টেটে ৰিকমেন্ড কৰি বনোৱা ঠিক আছে টোটাল এনেকুৱা 13টা আমাৰ কাউন্সিলত আমাৰ আসাম ষ্টেট ইলেকশন কমিশনে ইলেকশন কন্ডাক্ট কৰায় গুটেখিনিৰ নাম খুদিছে ডিসকাস দ্য কোৱালিফিকেশন এণ্ড টেনিউৰ অফ সাৰ্ভিসেস অফ দ্য ষ্টেট ইলেকশন কমিশনাৰ অফ আসাম ষ্টেট ইলেকশন কমিশনাৰ টেনিউৰ অফ সাৰ্ভিসেস ঠিক আছে আৰু কি কোৱালিফিকেশন লাগে এখিনি খুদিছে can he or she be removed from his or her office before completion of his or her term আৰু খুদিছে যেন তেখেতৰ অফিচৰ সময়ত ৰিমুভ কৰিব পাৰে নে নোৱাৰে ইয়াৰ মডেল এনসাৰটো এনেকুৱা ধৰণৰ হ'ব the state election commission Assam was constituted in May 1994 under article 243k and 243za of the constitution of India আমি যেতিয়া এনসাৰ লিখো তেতিয়া যদি আমি কিছুমান এনসাৰ যদি কিছুমান ৰিপৰ্টস বা আৰ্টিকেল যদি আমি পলিটি এনসাৰ বিলাক যদি লিখিব পাৰো তেতিয়া বা কনস্টিটিউশনৰ কোনোবা স্পেসিফিক জাজমেন্ট ঠিক আছে সুপ্ৰিম কোৰ্টৰ কিবা যদি জাজমেন্ট দি আমি যদি এনসাৰটো যদি ইন্ট্ৰোডাকশনটো লিখিব পাৰো তেতিয়া যেটো এনসাৰৰ ওয়েটটো অলপমান বাঢ়ি যায় ঠিক আছে তো আমাৰ আসাম ষ্টেট ইলেকশন কমিশনৰ বিষয়ে কোনটো আৰ্টিকেলত মেনশন আছে আৰ্টিকেল 243k and 243za The State Election Commission is responsible for conducting election to the rural and urban local bodies such as panchayat and municipalities. Panchayat or municipality to State Election Commission election conduct কৰায়ও তাৰ বাদ দিও 13টা autonomous councilত বা autonomous bodyত Assam State Commissioner Assam State Election Commissione election conduct কৰে সেই 13টা autonomous body কি হয় Bodoland Territorial Councilত Assam State Election Commissione election conduct কৰোৱায় তাৰ পিছত কাৰ্বি আংলং অটোনমাস কাউন্সিল এনসি হিল অটোনমাস কাউন্সিল নৰ্থ কাছাৰ হিল অটোনমাস কাউন্সিল বা ডিমা হাছাও অটোনমাস কাউন্সিল এই তিনিখন যিকিখন অটোনমাস কাউন্সিল ইট কামস আন্ডাৰ দা 6th schedule of the Indian Constitution বাকিখিনি যিখিনি হয় সেইখিনি আমাৰ স্ট্যাটুটৰি অটোনমাস কাউন্সিল Statutory Autonomous Council of Baki Korea, Borah Kasari Autonomous Council, Deuri Autonomous Council, Komotapur Autonomous Council, Motok Autonomous Council, Missing Autonomous Council, Moran Autonomous Council, Rabahasa Autonomous Council, Sunwal Kosari, Thengal Kosari, and Tiwa Autonomous Council. This Jimankini Autonomous Council আছে তাত Assam State Election Commission election conduct করে The next part of the question qualification tenure and removal Among these, the Bodoland, Karbi Anglong and NC Hill Council are under the 6th schedule of the Constitution. The rest are from under state legislation. ठीक है तो qualification, tenure and removal. The State Election Commissioner is appointed by Governor of Assam. Amar Assam State Election Commissioner kune appoint kore Governor of Assam. The Commissioner is usually a retired senior civil servant or a officer of repute. ठीक है Generally, যিজন ইলেকশন কমিশনার হয় আসাম স্টেট ইলেকশন কমিশনার তেখেত এজন এক সিভিল সার্ভেন্ট রিটায়ার্ড সিভিল সার্ভেন্ট হয় The tenure is 5 years or until the age of 65 years whichever is earlier তো তেখেতৰ tenure শাসনকাল 5 বছৰ ঠিক আছে up to 65 years The commissioner can
also be removed in the manner and on the grounds prescribed for the removal of High Court judge, ensuring independence and security of the tenure. So, Assam State Election Commissioner সেইটো গ্ৰাউণ্ডতে ৰিমুভ কৰিব পাৰে যিটো গ্ৰাউণ্ডৰ কাৰণে হাই কোৰ্টৰ জাজক ৰিমুভ কৰা হয় ঠিক আছে সেম প্ৰচিডিউৰ লাগিহে ৰিমুভ কৰিব পাৰে মানে আসাম ষ্টেট ইলেকশ্যন কমিশনাৰে গ্যাৰেন্টি ঠিক আছে টেনুৰ যিটো টেনুৰশিপ হেতুৰ গ্যাৰেন্টি পায় ঠিক আছে This structure ensure the State Election Commission function impartially and independently in conducting free and fair election in Assam. ठीक है Second question to purely political question. ইয়াত তো মডেল এনসাৰ তো দিয়াই আছে এখন পিডিএফ খন আমি আপোনালোকক শেয়াৰ কৰি দিম পিডিএফ খন তো আপোনালোকে পঢ়ি চাব পাৰিব এবাৰ What do you mean by writ of mandamus? Mandamus to এটা লেটিন word হয় means we command. Generally কোৰ্টে কোনো পাব্লিক অফিচিয়েলছক কমান্ড দিয়ে Discuss the circumstances under which the writ of mandamus is issued and discuss between the writ of prohibition and writ of certiorari. ठीक है तो mandamus माने होइसे we command it is generally issued by a constitutional court supreme court বা high court issue करे to a public authority against public authority by officials and it compel them to perform their legal public duty which they have failed or refused to perform हेतुए होइसे mandamus কি ক্ষেত্ৰত mandamus ইউজ কৰিব পাৰে failure to perform duty existence of legal rights and against the statutory authorities it can be issued against government departments local authorities tribunals or public corporations এইখিনি authority against constitutional court high court বা supreme court এ writ issue কৰিব পাৰে কিন্তু ইয়াৰ লিমিটেশন এটা আছে it cannot be issued against the president or governor for discharging for their constitutional functions এই কোনটা এটা মনত ৰাখিব লগিয়া কথা যেটো আমাৰ mandamus ঠিক আছে mandamus to president বা governor against issue কৰিব নোৱাৰে ঠিক আছে বা against কোনো private individuals or bodies against নোৱাৰে আৰু তোৰ interference with purely a discretionary duties এটা নেক্সট আছে এটা ডিফারেন্স বিটুইন writ of prohibition and certiorari এখানে আমাৰ যেখিনি বেসিক পলিটি ক্লাস ঠিক আছে ইন্ডিয়ান পলিটি ক্লাস যেটো বেসিক পলিটি ক্লাসত এখানে পঢ়োৱা হয় ঠিক আছে তো prohibition and certiorari মাজত ডিফারেন্স কি আছে prohibition to basically it is a preventive measures বা preventive remedy আৰু এটো হৈছে আপোনাৰ certiorari to হৈছে corrective remedy the writ of prohibition is issued by a higher court to a lower court আগতে mandamus to কি আছিল it was issued by a court constitutional court high court বা supreme court against the public officials but writ of prohibition was issued by higher court to the lower court or the inferior court directing it to stop proceeding in the case where it was acting without or beyond its jurisdictions it is basically a preventive remedy and writ of certiorari was issued to quash an order and decision already passed by the lower court or tribunal which acted illegally without jurisdiction or in violation of natural justice it is basically corrective remedy issued after the order is met ঠিক আছে these writs serve as a powerful tool for judicial review ensuring public authorities act within the limits of law and uphold the fundamental rights of the citizens it is purely political question next question 2 examine the archaeological epigraphic and literary sources for the reconstructing the history of ancient Assam. Answer to reconstructing the history of ancient Assam, which spans from the epic period to the early 13th century, is a challenging task due to limited and scattered sources. However, three major categories, archaeological, epigraphic, and literary, play a major role in piecing together its past. ठीक है archaeological, epigraphic and literary sources play a very important role in order to reconstructing the history of ancient Assam. যেনেকা আমি কিছুমান archaeological sources আমি পাইছো archaeological sources provide valuable insight into the Assam early culture and architecture যিবিলাক archaeological source আছে অসমৰ পুৰণা সংস্কৃতি কালচাৰ আৰ্কিটেকচাৰ এইবিলাকক বিষয় আমাক জানিবলৈ সুবাস দিয়ে যেনেকা সাইটস লাইক দৰ পৰ্বতীয়া ইন তেজপুৰ ঠিক আছে দৰ পৰ্বতীয়াত ওয়ান অফ দা আৰ্লিয়েষ্ট হিন্দু টেম্পল অসমৰ পোৱা গৈছিলে টেম্পলটো পোৱা যোৱা নাছিলে কিন্তু টেম্পলৰ এটা আৰ্কিটেকচাৰ পোৱা গৈছিলে এখন ডোৰ ফ্ৰেম পোৱা গৈছিলে ঠিক আছে আৰু ডোৰ ফ্ৰেমৰ যেটো ষ্ট্ৰাকচাৰ আছিলে স্কাল্পচাৰ আছিলে ইট ওয়াজ ভেৰি মাচ সিমিলাৰ টু আৰ্লি গুপ্তা স্কুল অফ ষ্টাইল
ঠিক আছে Tezpur showcased Gupta style temple architecture while Deopani in Golaghat reveals the ancient temple remains Modern Kamdev temple jot Baheta Sailit ase often কোৱা হয় Khajuraho of Assam ঠিক আছে তাৰ পিছত Akiki Ganga Gusaijuri influences from South India and Chalukyan style these are the archaeological sources epigraphic sources are most reliable for political history inscriptions such as Borah Ganga epigraph of Bhuti Burman and land grants of Bhaskar Burman Ratnapala and Dharmapala record royal genealogy land grants military campaigns and diplomatic ties আমি জেনাৰেলি যিবিলাক এপিগ্ৰাফি ঠিক আছে যিবিলাক ইনস্ক্ৰিপশ্যন বিলাকৰ পৰা আমি কি জানো কি আমি উলিয়াব পাৰো জেনিঅলজি অফ দা কিংস ল্যান্ড গ্ৰান্টস কোনটো ৰজাই কাক ল্যান্ড গ্ৰান্টস দিছিলে ব্ৰাহ্মণ সকলক কেনেকৈ ল্যান্ড ডনেট কৰিছিলে মিলিটাৰী কেম্পেইন ডিপ্লোমেটিক এলায়েন্স এইবিলাক আদিৰ কথা আমি ইনস্ক্ৰিপশ্যন বিলাকৰ পৰা গম পাওঁ যেনেকৈ এটা কানাই বৰখীয়া ৰক ইনস্ক্ৰিপশ্যন ডিটেইলছ দা ডিফিট অফ টাৰ্কিছ ইনভেশন যেটো আমাৰ নৰ্থ গুৱাহাটীত আমি এটা কানাই বৰখীয়া ৰক ইনস্ক্ৰিপশ্যনটো পাইছোঁ যেটো শিলাৰ লিপি পাইছোঁ তাত প্ৰতিবন্ধ আছিলে যেন যিজন প্ৰথম অসমলৈ মুছলিম ইনভেশন হৈছিলে ভক্তিয়াৰ খিলজিক কোনে হৰুৱাইছিলে অসমৰ হেতু সময় ৰজা পৃথু দিস ইনস্ক্ৰিপশ্যন মোস্টলি ইন সংস্কৃত ইউজিং ব্ৰাহ্মী অৰ দেৱনাগৰী স্ক্ৰিপ্ট are found on copper plates, rocks and clay or seals. What are the literary sources which help us to reconstruct the history of ancient Assam? Both indigenous or foreign kisman literature yet ase. Complement archaeology and epigraphy. Vedic texts like Atriya Brahman, Chatapatha Brahman mention about the Kamrupa, Gopatha Brahman. ঠিক আছে Gopatha Brahman কি কৈছিল origin of the name Kamrupa. ঠিক আছে epics such as Mahabharata মহাভাৰতৰ ৰামায়ণ মহাভাৰতত কোৱাছিল যেন ইয়াৰ এজন অসমৰ এজন ৰজা ভগদত্তই মহাভাৰত ৱাৰত পাৰ্টিসিপেট কৰিছিলে ইন ৰামায়ণ অলসো ইট ওয়াজ মেনশন দ্য সিটি অফ প্ৰাগজ্যোতিষপুৰ ওয়াজ ফাউণ্ডেড বাই অমৃত ৰাজা এছ'চিয়েটেড উইথ ভগদত্ত এণ্ড প্ৰাগজ্যোতিষা ক্লাছিকেল ৱৰ্কছ লাইক হৰ্ষচৰিতা ইজ এন বায়োগ্ৰাফি অন হৰ্ষচৰিতা কাৰ বায়োগ্ৰাফি আছিলে হৰ্ষবৰ্ধনৰ ঠিক আছে এণ্ড ইট ওয়াজ ৰিটেন বাই বনভট্ট the court poet of হৰ্ষবৰ্ধন তো হৰ্ষবৰ্ধন আৰু আমাৰ যি অসমৰ ৰজা ভাস্কৰ বৰ্মনৰ যিটো এলায়েন্স হৈছিলে তাৰ পৰা আমি বহুতখিনি কথা গম পাওঁ ঠিক আছে আৰু কিছুমান ফৰেন একাউণ্টছ আমি পোৱা যাওঁ যেনেকৈ হিউমেন চাঙে সেইটো সময়ত ভিজিট কৰিছিলে অসমত আৰু তেখেতো অসমৰ বিষয়ে ইণ্ডিয়াৰ বিষয়ে বহুত এটা ডেছক্ৰিপটিভ এখন তেখেতে কিতাপ লিখিছিলে CU কি তাৰ পৰাও সেইটো সময়ৰ অসমীয়া ছ'চাইটি কালচাৰ কেনেকুৱা আছিল তাৰ বিষয়ে আমি জানিব পাৰোঁ So together these sources from the backbone of early Assamese historiography. Next question to khudise Assam became a melting point of races because it is situated in one of the great migration route of mankind. ঠিক আছে তো ইয়াৰ মডেল এনসাৰটো হ'ব Assam is located in the northeastern region of India has historically served as a vital corridor between Indian subcontinent and Southeast Asia. Geographically position in the transitional zone between Indo-Gangetic plains and hills of the Indo-Myanmar region. Amar Assam kyo melting point karon amar Assam kundu jagat location ase transitional zone between Indo-Gangetic plain aru hills of Indo-Myanmar region. Assam lies on one of the significant migration routes of early mankind. These had led to a continuous flow of diverse racial, linguistic and cultural groups into the region over the centuries. Prehistoric human settlement in Brahmaputra Valley are evidenced through archaeological findings indicating early habitations. Successive wave of migration brought into Austroasiatic, Tibeto-Burman, Indo-Aryan and Dravidian elements. যেটো আমি অসম কালচাৰ এটা আমি পঢ়ো অসম কালচাৰ আমি প্ৰথমতে আমি টপিকত আৰম্ভ কৰো ৱেভছ অন মাইগ্ৰেশ্যন ইন আসাম কেনেকৈ অষ্ট্ৰো-এছিয়াটিক্স ঠিক আছে কেনেকৈ ইণ্ডো বাৰ্মানছ কিনি আহিলে কেনেকৈ দ্ৰাবিডিয়ানছ আহিলে ঠিক আছে কেনেকৈ ইয়াৰ অসমত আৰিয়ানছ আহিলে তাৰ ইত্যাদি তাৰ পৰা আমাৰ কেতিয়া আমাৰ মুছলিম ইনভেশনৰ পিছত আমাৰ কেনেকৈ ইয়াত মুছলিম এক্সপানশ্যন হ'ল তাৰ পিছত আমাৰ যেতিয়া আমাৰ মংমাওৰ পৰা চুকাফা আহি আহোম ৰাজ্য স্থাপন কৰিলে ঠিক আছে The Austroasiatic groups considered among the earliest settlers, ঠিক আছে অসমত সবতকৈ earliest settler Austroasiatic groups kini, and it was followed by Tibeto-Burman tribes such as Boros and Misings. Later Indo-Aryan groups migrated during the early historical period, contributing to the development of Assamese language and culture.
Assam also witnessed the migration of Thai Ahoms from Southeast Asia in 13th century, who established a powerful kingdom and assimilated into the local milieu. The colonial period further diversified Assam demography with the influx of tea garden laborers from central India, Marwaris for trade and Bengalis for administrative role. ঠিক আছে মানে অসমখন কেনেকৈ এটা মেল্টিং পইণ্ট হ'ল বা অসমত কেনেকৈ ৱেভছ অফ মাইগ্ৰেশ্যনটো হ'ল মই অলৰেডি ক'লোঁ যেন অসমত প্ৰথম অষ্ট্ৰ এছিয়াটিক সেটলাৰখিনি আহিছিলে তাৰপিছত ইণ্ডো বাৰ্মান সেটলাৰখিনি আহিলে ঠিক আছে তাৰপিছত লাহে লাহে ইয়াত আমাৰ মুছলিম ইনভেশ্যন হ'ল ঠিক আছে আহোম মোগলৰ মাজত কনফ্লিক্ট হ'ল ঠিক আছে তাৰপিছত চুকাফা আহিলে মংমাওৰ পৰা পাটকাই পাহাৰ পাৰ কৰি তাৰপিছত আমাৰ যেতিয়া ব্ৰিটিছ ৰুল হ'ল ব্ৰিটিছে বহুতখিনি লেবাৰাৰ্ছ আনিলে ফৰ দ্য প্লান্টেশ্যন ৱৰ্কছ বিহাৰ ঝাৰখণ্ড ইত্যাদিৰ পৰা ঠিক আছে তাৰপিছত ব্ৰিটিছে কিছুমান আকৌ বেংগলী মানুহক ইয়াত অসমত আনিলে ফৰ দ্য এডমিনিষ্ট্ৰেটিভ ৰুলছ দিছ কণ্টিনিউৱাছ ইনফ্ল' অফ ভেৰিয়েট ৰেচিয়েল এণ্ড ইথনিক গ্ৰুপছ over millennia has shaped Assam into a vibrant cultures, language and tradition. The assimilation's coexistence at this time, contestation among these groups have defined Assam unique socio-cultural fabric. Thus, Assam is a strategic location along with ancient human migration routes has made it free melting pot for races and culture. আমি এনেকুৱা এটা মডেল এনসাৰ আমি আপোনালোকক দিছো ঠিক আছে জৰুৰী নহয় যেন আপোনালোকৰ এনসাৰটো এনেকুৱাই হ'ব ঠিক আছে ডিসকাস দ্য নেক্সট কুৱেশ্যনটো পটেনশিয়েল অফ ডেভেলপিং দ্য হিল ডিস্ট্ৰিক্ট অফ আসাম এজ এ প্লেস অফ কালচাৰেল টুৰিজম আমাৰ এটা হিল ডিস্ট্ৰিক্ট কি আছে অসমত বেসিক্যালি হিল ডিস্ট্ৰিক্ট তিনিখন আছে কাৰ্বি আংলং ডিমা হাছাও এণ্ড ৱেষ্ট কাৰ্বি আংলং ইয়াত কুৱেশ্যনটো সুধিছে ডিসকাস দ্য পটেনশিয়েল অফ ডেভেলপিং হিল ডিস্ট্ৰিক্ট আমাৰ অসমৰ যিখন হিল ডিস্ট্ৰিক্ট আছে তাত কি পটেনশিয়েল আছে যেন আমি সেইখিনি জেগাক এখন কালচাৰেল হাব হিচাপে কালচাৰেল টুৰিজমটো আমি সেইবিলাক জেগাত প্ৰমোট কৰিব পৰা কেনেকুৱা ধৰণৰ পটেনশিয়েল আছে তো নিশ্চয়কৈ আমাৰ ইয়াত বহুতখিনি পটেনশিয়েল আছে কাৰণ আমাৰ যিখিনি ট্ৰাইবেল এৰিয়াছ বা হিল ডিস্ট্ৰিক্টছ বেসিক্যালি ট্ৰাইবেল পিপুলে তাত বসবাস কৰে আৰু ট্ৰাইবেলসকলৰ ৰিচ ইণ্ডিজিনিয়াছ কালচাৰ আছে দে হেভ ষ্ট্ৰং বায়'ডাইভাৰ্চিটি এণ্ড এ স্কেনিক বিউটি ডিস্পাইট দেয়াৰ পটেনশিয়েল দিছ ৰিজন ৰিমেইন আণ্ডাৰ এক্সপ্ল'ৰ্ড ইন ইণ্ডিয়াছ কালচাৰেল টুৰিজম চাৰ্কিট কিন্তু এতিয়ালৈকে আমি এই এৰিয়াখিনিক ভালকৈ ডেভেলপ কৰিব পৰা নাই ঠিক আছে কি কি পটেনশিয়েল আছে ৰিচ ট্ৰাইবেল হেৰিটেজ আমাৰ যিমানবিলাক হিল ডিস্ট্ৰিক্ট আছে সবতে ট্ৰাইবেল হেৰিটেজ আমি দেখা পাওঁ যেনেকৈ হোম টু ডাইভাৰ্ছ ট্ৰাইবছ সাচ এজ কাৰ্বিজ ডিমাছাছ কুকিজ জেম্মে নাগাছ উইথ এ ইউনিক কাষ্টমছ তেখেতসকলৰ ইউনিক কাষ্টমছ আছে ডাইভাৰ্ছ লেংগুৱেজ আছে এণ্ড দে হেভ ভেৰিয়াছ অৰেল ট্ৰেডিশ্যনছ ট্ৰেডিশ্যনেল ডান্স আছে ঠিক আছে ডিমাছা কমিউনিটিজ আছে যেনেকৈ বৈদামা ফেষ্টিভেলছ লাইক কাৰ্বি ইউথ ফেষ্টিভেল বুচুডিমা এণ্ড এটায়াৰ অফাৰ অথেণ্টিক কালচাৰেল এক্সপিৰিয়েঞ্চেছ আমাৰ কিছুমান হিল ডিস্ট্ৰিক্টত এতিয়া কিছুমান আমাৰ ফেষ্টিভেল অৰ্গেনাইজ কৰা হৈছে যেনেকৈ ডিমা হাছাও ৰিজনত ফেলকন ফেষ্টিভেল অৰ্গেনাইজ কৰা হয় ঠিক আছে কাৰ্বি আংলঙত তাৰালাংচু ফেষ্টিভেল অৰ্গেনাইজ কৰা হয় য'ত আমাৰ য'ত ট্ৰাইববিলাকৰ ডাইভাৰ্চিটিটো শ্ব' কৰা হয় ঠিক আছে ছেকেণ্ড পটেনশিয়েল of their cultural architecture and handicrafts. Indigenous architecture using bamboo and can reflect sustainable living. Traditional crafts and handloom product can attract niche tourism in markets, niche tourism markets. Festival and cuisines, their diverse food culture, including fermented and bamboo-based dishes, can be promoted through food festivals. ঠিক আছে আমাৰ যিবিলাক ট্ৰাইবেল কমিউনিটি তেখেতসকলৰ ডাইভাৰ্ছ ফুড কালচাৰ আছে ঠিক আছে Seasonal festival can develop into a tourism events, enhancing local participations. Eco-cultural tourism আমি হাব হিচাপে আমি বনাব পাৰোঁ The hill district also offer pristine landscape, waterfalls and forest. Example for Haplong Leng, Jatinga is ideal for combining eco and cultural tourism. Socio-economic development. Tourism can create livelihood opportunities for tribal communities. Tourism livelihood opportunity বা employment opportunities create কৰিব reducing migration and preserving cultural identity. Strategic importance আছে promoting tourism in this sensitive hill district can strengthen regional integration and peace in a historically insurgency affected region. ইয়াত কিছুমান ৱে ফৰৱাৰ্ডো দিব পাৰি যেনেকৈ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰিব লাগে সেইবিলাক এৰিয়াত আমি হিল টুৰিজমটো আমি প্ৰমোট কৰিবৰ কাৰণে কমিউনিটি বেছড টুৰিজম উইথ গভৰ্ণমেণ্ট প্ৰাইভেট পাৰ্টনাৰশ্বিপ লিভাৰেজ ডিজিটেল প্লেটফৰ্ম ফৰ ৱাইডাৰ আউটৰিচ এণ্ড ষ্টৰি টেলিং এইবিলাক আমি তেনেকৈ দি কেইটামান ৱে ফৰৱাৰ্ড দি আমি শেষ কৰিব
পাৰো উইথ প্লান ইনক্লুসিভ এণ্ড সাস্টেইনেবল ইনিচিয়েটিভ Assam Hill District can emerge as a vibrant center of cultural tourism contributing to regional development and national cultural diversity. So next question to a common analytical question. Basically ji hokol student PhD kore ba pilot survey kore to teket hokolor karone ei question to common easy hobo. You have been asked to conduct a pilot study on assess the people knowledge, attitude, perception and practice regarding the disposal of solid waste in household residence in Assam. How would you conduct the study and evaluate it? Tumi keneke eta household survey koriba solid waste management report about manhor knowledge, attitude, ঠিক আছে আৰু কেনেকে তুমি এটো ইভালুৱেট কৰিবা এই কোৱেশ্চনটো ইয়াত সোধা হৈছে তো ধুনিয়াকে প্ৰথমতে এটা ইন্ট্ৰোডাকচন আমি লিখিলো সলিড ওয়েস্ট ম্যানেজমেন্ট কি হয় কিয় এটো এটা গ্ৰোইং কনসাৰ্ন হয় সলিড ওয়েস্ট ম্যানেজমেন্ট ইজ এ গ্ৰোইং কনসাৰ্ন ইন আসাম ডিউ টু ৰেপিড আৰবানাইজেশ্যন and changing consumption patterns. A pilot study assessing the knowledge, attitude, perception and practice of residents is essential for designing effective intervention ba effective policy making or khetrot help koribo. So objective of the study ami prothom dibo paru. Objective of the study ki public awareness ba behavior related to the solid waste management about the public, identify the gaps in knowledge and practices of policy recommendation, study design and sampling ami keneke study to korim আমি যোনটো এৰিয়া ষ্টাডি এৰিয়াটো যোনটো কি কৰিম সিলেক্ট 2-3 ৰিপ্ৰেজেন্টেটিভ আৰবান এণ্ড ৰুৰেল লোকেশন ইন আসাম আমি প্ৰথমে দুটা তিনটা আমি আৰবান বা ৰুৰেল লোকেশন আমি সিলেক্ট কৰিম ঠিক আছে যেনেকৈ আমি আৰবান গুৱাহাটী কৰিলো বা ৰুৰেল এৰিয়াত আমি হুজাইত কৰিলো ঠিক আছে সোয়া এটোৰ এনসাৰ সবৰে অলপমান বেলেগ বেলেগ হ'ব পাৰে ঠিক আছে স্যাম্পলিং মেথড আমি এইখিনি এৰিয়াত ৰেন্ডম স্যাম্পলিং কৰিলো হাউসহোল্ডৰ পৰা এৰাউণ্ড 100 পৰা 150 টা স্যাম্পল আমি কালেক্ট কৰিলো ঠিক আছে across income groups and localities tar pisot household heads or primary waste handlers lot ami respondent korilu thik ase tar pisot data collection tool to amar kenekwa hobo structured question focus questionnaire focus on knowledge ki types of waste thake segregations awareness kenekwa attitude kenekwa willingness to participate in the waste management perception role of government or community in waste handling practice actual disposal habit risks রিসাইক্লিং কম্পোজিং এনেকুৱা টাইপৰ আমি এটা কোৱেশ্চনাৰি বনাম এখিনি কন্টেন্ট আমি লৈ তাৰ পিছত ফিল্ড অবজাৰভেশ্যন এণ্ড কি ইনফৰমেশ্যন ইণ্টাৰভিউজ আমি লোকেল মিউনিচিপালিটি ওয়াৰ্কাৰ্ছৰ লগত এখিনি ইণ্টাৰভিউ কৰাম তাৰ পিছত আমি ডাটাখিনি ইভালুৱেট কৰিম ঠিক আছে ইভালুৱেট কৰি মিলি আমি কি কি বেৰিয়াৰ্ছ আছে এবিলাক আমি আইডেন্টিফাই কৰিম যেনেকৈ ফৰ এক্সাম্পল এৱাৰনেছ নাই ইনফ্ৰাষ্ট্ৰাকচাৰ নাই ভাল বিহেভিয়াৰেল ৰেজিষ্টেন্স আছে ঠিক আছে তাৰ পিছত আমি আউটকামটো কি হ'ব clear understanding about the behavioral pattern recommending for targeted information education and communication campaign and community engagement ঠিক আছে community participation in solid waste management আমি ensure কৰিব চেষ্টা কৰিম basic for scaling up to the state level solid waste management policies তাৰ পিছত আমি এটা conclusion দিব পাৰো a well designed study can serve knowledge attitude serve as the foundation for sustainable solid waste practices and citizen driven sanitation reform in Assam. Next question to hodise assess the potential of startup ecosystem and innovation driven enterprises in Assam. What institutional support is required? Ki amar Assam potential kenekwa ase startup ecosystem tour ba innovation driven enterprises or karone aru ki institutional support government ba ki support yat joruri hobo pare. To amar potential ki ase Assam is a gateway to the northeast sobotke important potential to is Assam northeastern gateway hoy aru Assam it is very close proximity to Southeast Asian nation hold immense potential for a vibrant startup culture due to its rich natural resources biodiversity and strategic location under India's Act East policy potential amar sectoral strength ase kisuman jeneke amar agriculture sector strength ase amar ami entrepreneurship ba innovation ami yat koribo paru food processing ot amar potential ase handicraft industry Assam is rich in indigenous handicraft industry tourism herbal medicine offer strong basis for innovations tar bisot rich biodiversity encourage biotech and sustainable enterprises demographic advantages amar demographic amar bahut khini amar youth generation population ase youthful population with growing interest in entrepreneurship it also a potential policy support recently amar government o bahut khini policy ani ase ঠিক আছে
চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান ঠিক আছে তাৰপিছত ইয়াত এডভান্টেজ আসাম 2.0 পাতিছে ঠিক আছে এইবিলাক আমাৰ পলিচি সাপোৰ্টটো গভৰ্নমেণ্টে কৰিছে টুৰিজম সেক্টৰটোক ইন্ডাষ্ট্ৰি ষ্টেটাছ দিছে জিঅ'পলিটিকেল এডছ প্ৰক্সিমিটি টু সাউথ ইষ্ট এছিয়ান অপেন্স ইণ্টাৰনেশ্যনেল মাৰ্কেট এভিনিউ আমাৰ ক্লোজ প্ৰক্সিমিটি হয় প্ৰক্সিমিটি টু সাউথ ইষ্ট এছিয়ান নেশ্যন তাৰ কাৰণে আমি এটা ইণ্টাৰনেশ্যনেল মাৰ্কেট আমি দখল কৰিব পাৰোঁ কিন্তু কিছুমান চ্যালেঞ্জেছ আছে লিমিটেড এক্সেছ টু ফাইনেন্স ইনফ্ৰাষ্ট্ৰাকচাৰ গেপ কানেক্টিভিটি যদিও হৈ আছে কিন্তু বহুতখিনি ক্ষেত্ৰত এতিয়াও কানেক্টিভিটি গেপ ডিজিটেল এক্সেছ বা ইনকুবেশ্যন ফেচিলিটি কম আছে লেক অফ স্কিল মেণ্টৰ্ছ এণ্ড ইনোভেশ্যন ইক'চিষ্টেম ইন ৰুৰেল এৰিয়াছ কি ইনষ্টিটিউচনেল ছাপৰ্ট লাগিব পলিচি ৰিফৰ্মছ লাগিব প্ৰথম টেক্স বেনিফিট দিব লাগিব এইটো বহুত ক্ষেত্ৰত আমাৰ চৰকাৰে বহুতখিনি পলিচি ৰিফৰ্ম কৰি আছে যিখিনি ইনভেষ্টৰ্ছ আছে বা যিখিনি এণ্ট্ৰপ্ৰিনিয়ৰ আছে তেখেতসকলক প্ৰমোট কৰিবৰ কাৰণে বহুতখিনি টেক্স বেনিফিট দিছে বা বহুতখিনি তেখেতসকলৰ কাৰণে ইজ অফ ডুইং বিজনেছ কৰাই আছে ঠিক আছে ফাইনেন্সিয়েল ইনচেণ্টিভ দিব লাগে এইটো চৰকাৰে দিছে যেনেকৈ আত্মনিৰ্ভৰ অসম অভিযান চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান আমাৰ যিখিনি ইউথ আছে তেখেতসকলক 2 লাখ টকাকৈ এণ্ট্ৰপ্ৰিনিয়ৰশ্বিপ এক্টিভিটি টেক কৰিবৰ কাৰণে চৰকাৰে দিছে কেপাচিটি বিল্ডিং কৰিব লাগিব ঠিক আছে ইন ইউনিভাৰ্চিটিজ স্কিল ডেভেলপমেণ্ট প্ৰগ্ৰেমছ ইনকুবেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ আমি ডেভেলপ কৰিব লাগিব আৰু মাৰ্কেট লিংকেজেছ কৰিব লাগিব তো দিছ আৰ দ্য পলিচি অৰ ইনষ্টিটিউচনেল ছাপৰ্ট ৰিকুৱাৰ্ড ফ্ৰম দ্য গভৰ্ণমেণ্ট নেক্সট কুৱেশ্যনটো ডিছকাছ দ্য আউটকাম অফ চেণ্ট্ৰেলি স্পন্সৰ্ড স্কিমছ লাইক প্ৰাইম মিনিষ্টাৰ গ্ৰাম সড়ক যোজনা স্মাৰ্ট চিটিজ মিছন এণ্ড জল জীৱন মিছন ইন আসাম ডেভেলপমেণ্ট লেণ্ডস্কেপ তো এই এইখিনি যিখিনি চেণ্ট্ৰেলি স্পন্সৰ স্কিম মানে হয় চেণ্ট্ৰেলি স্পন্সৰ স্কিম মানে হয় যিটো চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্টে দুইটাই মিলাই মেলি এটা প্ৰজেক্ট কৰে ছাপ'জ স্মাৰ্ট চিটি মিছনটোত চেণ্ট্ৰেল গভৰ্ণমেণ্টে 60% ফাণ্ড দিব আৰু ষ্টেট গভৰ্ণমেণ্টে 40% দিব ঠিক আছে দুইটা গভৰ্ণমেণ্টে মিলাই মেলি কোলাবৰেট কৰি মেলি যিটো স্কিম লঞ্চ কৰে সেইটো কোৱা হয় চেণ্ট্ৰেলি স্পন্সৰ স্কিম ঠিক আছে চেণ্ট্ৰেলি স্পন্সৰ স্কিমছ আছে প্ৰধানমন্ত্ৰী গ্ৰাম সড়ক যোজনা স্মাৰ্ট চিটি মিছনছ এণ্ড জল জীৱন মিছন হেভ ছিগনিফিকেণ্টলি শেপ আসাম ডেভেলপমেণ্ট স্পেচিয়েলি ইন ৰুৰেল কানেক্টিভিটি আৰ্বান ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ৱাটাৰ এক্সেচিবিলিটি কি আউটকাম হৈছে প্ৰধানমন্ত্ৰী গ্ৰাম সড়ক যোজনা অভাৰ 31,000 কিলোমিটাৰ অফ ৰুৰেল ইয়াত ডাটা ইম্পৰ্টেণ্ট হ'ব ৰুৰেল ৰোডছ কমপ্লিটেড এনহেন্সিং লাষ্ট মাইল কানেক্টিভিটি আৰু একৰ্ডিং টু আসাম গভৰ্ণমেণ্ট ডাটা অসমত প্ৰত্যেক দিনাই 7 কিলোমিটাৰ ৰোড বনি আছে 7 কিলোমিটাৰ ৰোড বা ব্ৰিজেছ কনষ্ট্ৰাক্ট হৈ আছে ঠিক আছে কিন্তু কিছুমান চ্যালেঞ্জেছো আছে কিন্তু এতিয়াও more than 260 roads and 83 bridges remain incomplete due to floods, delays in tendering and poor maintenance. ঠিক আছে স্মার্ট সিটি মিশন আন্ডার কি হয়েছে ইন গুৱাহাটী মেজর প্রজেক্টস লাইক 2000+ CCTV ক্যামেরাস লগোৱা হৈছে জায়গায় জায়গায় ফর স্ট্রং সার্ভিলিয়েন্স LED স্ট্রিট লাইটনিং করা হৈছে আৰু রিভার ফ্রন্ট আমার যেটো ব্ৰহ্মপুত্ৰ রিভার ফ্রন্ট খাৰগুলিৰ পৰা লৈ আমাৰ এফালে উজান বজাৰ হৈ এই রিভার ফ্রন্টটো আমাৰ ডেভেলপ কৰা হৈছে ঠিক আছে আৰ্বান ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰা হৈছে আৰু যেটো গুৱাহাটীৰ যেটো গান্ধী মৈদাম ৰিডেভেলপমেণ্ট প্ৰজেক্ট যেটো গান্ধী মৈদাম আছে শৰণীয়া হিলত এই প্ৰজেক্টটো আন্ডাৰ স্মাৰ্ট সিটি মিছন তাৰ পিছত ইয়েট দ্য প্ৰজেক্ট এক্সিকিউশন লেক বিহাইণ্ড দ্য নেশ্যনেল পিয়াৰ্স মেনি স্মাৰ্ট সলিউশন এক্সাম্পল ওয়াটাৰ এটিএম এটো আমাৰ জায়গায় জায়গায় গুৱাহাটীত দেখা নাযায় এণ্ড ডিলেড অৰ আন্ডাৰ ইউটিলাইজ বা যিখিনি জায়গাত আছে মানুহে ইয়াৰ এতিয়াও সিগনিফিকেন্টখিনি বুজি পোৱা নাই বা ইমান ভালকে ইউজ কৰিব পৰা নাই সলিড জল জীৱন মিছন Assam has been adding 6,000 to 7,000 rural tap connection daily. Schools and tea gardens are being covered. ঠিক আছে তো কিন্তু ইয়াত যদিও আমাৰ জল জীৱন মিছনটো বহুত শতাংশ আমাৰ সাকসেসফুল হৈছে কিন্তু ইয়াত কিছুমান যেনেকৈ কিছুমান জায়গাত এতিয়াও আমি পানীৰ প্ৰবলেম দেখা পাওঁ কিন্তু কিছুমান এৰিয়াত এটো বহুত ভাল ফলাফল দেখুৱাইছে যেনেকৈ উপহুপাৰা ভিলেজ যেনেকৈ দৰঙত এচিভ 100% টেপ ৱাটাৰ কভাৰেজ ইম্প্ৰুভিং হেল্থ এণ্ড সেভিং টাইম ঠিক আছে These schemes have accelerated Assam development but uneven implementation, infrastructure gap and oversight issue hamper their full potential. Strong monitoring, local capacity building and flood resilient planning are essential for sustainable impact. Next question 2. Assam is the reservoir of several minerals
energy and forest resources. Justify the statement with suitable example. Assam, which is located in the northeastern part of India, endowed with abundant natural resources, its rich deposit of minerals, vast forest cover, energy reserve play a crucial role in both regional and national development. তো আমাৰ ইয়াত মিনাৰেল ৰিচোৰ্চ বহুতখিনি পোৱা যায়, যেনেকৈ ক্ৰুড অইল এণ্ড নেচাৰেল গেছ পোৱা যায়, ঠিক আছে। আপাৰ আসামত আসাম ইজ ওৱান অফ দ্য অল্ডেষ্ট অইল প্ৰডিউচিং ষ্টেট ইন ইণ্ডিয়া। ডিগবৈ অইল ফিল্ড অসমৰ চবতকৈ এছিয়াৰ চবতকৈ পুৰণা অইল ৰিফাইনাৰী, হয়তো ছেটআপ হৈছিলে 1901ত, ঠিক আছে। এইটোও কোৱা হৈছে গংগোত্ৰী অফ ইণ্ডিয়াছ ইণ্ডিয়ান হাইড্ৰ'কাৰ্বন ভিজন, ইণ্ডিয়ান হাইড্ৰ'কাৰ্বন ছেক্টৰ গংগোত্ৰী অফ ইষ্ট বুলি কোৱা হয়। মাৰ্কছ ইট হিষ্টৰিকেল ইম্পৰ্টেঞ্চ, দুলিয়াজান নাজিৰা ৰিমেইনছ কে অপাৰেশ্যনেল হাবছ ফৰ ONGC এণ্ড অইল ইণ্ডিয়া লিমিটেড। কোল আছে, ঠিক আছে। কোল আমাৰ ইয়াত জেনেৰেলি পোৱা যায় আপাৰ আসাম ফালে। হাই কোৱালিটি কোল ইজ ফাউণ্ড ইন মাকুম, মাৰ্ঘেৰিটা এণ্ড লিডু ফিল্ডছ অফ তিনচুকীয়া ডিষ্ট্ৰিক্ট, ইউজ এক্সটেন্সিভলি ফৰ পাৱাৰ জেনেৰেশ্যন এণ্ড ইণ্ডাষ্ট্ৰী। লাইমষ্টোন আৰু ক্লে পোৱা যায়, আমাৰ বহুতখিনি লাইমষ্টোনৰ কাৰ্বি আংলঙত পোৱা যায়, নৰ্থ কাছাৰীলত পোৱা যায়, ঠিক আছে, য'ৰ চিমেণ্ট মেকিং ইণ্ডাষ্ট্ৰীত হেল্প কৰে। যেনেকৈ বোকাজনত এটা কাৰ্বি আংলঙৰ বোকাজনত এটা চিমেণ্ট ফেক্টৰীও আছে। এনাৰ্জি ৰিচোৰ্চেছ হাইড্ৰ' পাৱাৰ ছেক্টৰত আছে। ৰিনিউৱেবল ছেক্টৰটো অসমৰ বহুত মানে আমাৰ অসমৰ বহুত বেছি ছিগনিফিকেণ্ট আছে। ফৰেষ্ট ৰিচোৰ্চ আসামত around 34% of the area's work comes under forest. It is home to valuable timber species like sal, teak and holong. ঠিক আছে, আৰু এইখিনি কমাৰ্চিয়েলি বহুত ভায়েবল মানে ট্ৰী হয়, ঠিক আছে। ফাৰ্নিচাৰ ইণ্ডাষ্ট্ৰী বা হেণ্ডিক্ৰাফ্ট ইণ্ডাষ্ট্ৰীটো ব্যৱহাৰ বহুত বেছি হয়। ফৰেষ্ট ছাপৰ্ট বায়'ডাইভাৰ্চিটি চাছ এছ কাজিৰঙা, মানস। অসমত আমাৰ 8খনকৈ নেশ্যনেল পাৰ্ক আছে, ঠিক আছে। তো আসাম ৱেল্থ ৰিচোৰ্চেছ মেক্স ইট ষ্ট্ৰেটেজিক এছেট ফৰ ইণ্ডিয়াৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট। ইফেক্টিভ এণ্ড ইক' চেনচিটিভ ইউটিলাইজেশ্যন অফ দিছ ৰিচোৰ্চেছ ইজ দ্য কি টু বেলেঞ্চিং গ্ৰ'থ উইথ কনজাৰ্ভেশ্যন। নেক্সট কুৱেশ্যনটো অকণমান ইজি কুৱেশ্যনেই, ডিফাৰেঞ্চিয়েট কৰিব দিছে ফ্ৰম ৰিনিউৱেবল এনাৰ্জি এণ্ড নন ৰিনিউৱেবল এনাৰ্জি, ৱেটলেণ্ড এণ্ড ৱাটাৰ ছেট, অপেন কাষ্ট মাইনিং এণ্ড ৰেড হোল মাইনিং। তো ৰিনিউৱেবল আৰু নন ৰিনিউৱেবল চ'ৰ্চ অফ এনাৰ্জি মানে হৈছে ৰিনিউৱেবলবিলাক যিখিনি ৰিনিউ কৰিব পাৰি, ঠিক আছে, যেনেকৈ ছ'লাৰ এনাৰ্জি হৈ গ'ল, হাইডল পাৱাৰ হৈ গ'ল, হুইচ কেন বি ৰিনিউড। আৰু নন ৰিনিউৱেবলখিনি যিখিনি আকৌ ৰিনিউ কৰিব নোৱাৰে, যেনেকৈ কোল, অইল, ঠিক আছে, এবাৰ ইউজ কৰাৰ পিছত সেইখিনি সদায় এক্সজষ্ট হৈ যায়। ৰিনিউৱেবল এনাৰ্জি ইজ নেচাৰেলি ৰিপ্লেনিছ এণ্ড ছাষ্টেইনেবল ছাছ এছ হাইড্ৰ' পাৱাৰ, ছ'লাৰ, উইণ্ড এণ্ড বায়'মাছ, ঠিক আছে, আকৌ ৰিউজ কৰিব পাৰি আৰু ছাষ্টেইনেবল চ'ৰ্চ অফ এনাৰ্জি হয়। এণ্ড আসাম এণ্ড দ্য নৰ্থ ইষ্ট হেভ এবাণ্ডেণ্ট হাইড্ৰ' পাৱাৰ পটেঞ্চিয়েল, যেনেকৈ সুবনচিৰি হাইডল পাৱাৰ প্ৰজেক্ট, harnessing river Brahmaputra's flow. Solar energy is also promoted to remote areas. Non-renewable energy includes finite resources like coal, oil and natural gas. ঠিক আছে। Assam crude oil fields in Digboy and Gris Reserve near Duliajan are key examples. এইখিনি আমাৰ এক্সাম্পল হয় non-renewable sources. These cause environmental issues and are exhaustible. ঠিক আছে। Wetland আৰু watershed মাজত কি ডিফাৰেঞ্চ? Wetlands are water saturated areas supporting unique ecosystem. Wetland মানে এটা আমাৰ লেণ্ড মাছ, ঠিক আছে, য'ত ছিজনেল, ঠিক আছে, বা গোটেই সময়টোত ৱাটাৰ দি চেচুৰেটেড হৈ থাকে, ৱাটাৰ কভাৰ হৈ থাকে। যেনেকৈ কিছুমান ৱেটলেণ্ড ছিজনেল হয়, যেনেকৈ আমাৰ যিখন কৰিমগঞ্জত আছে, আমাৰ যেনেকৈ দীপৰ বিলত পূৰা হোল অফ দ্য ইয়াৰ পানী থাকে, ঠিক আছে। কিন্তু আমাৰ দীপৰ বিলত যিখন বিল আছে, আমাৰ যিখন কৰিমগঞ্জত যিখন বিল আছে, চবতকৈ এছিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট বিল, সেইখন বিলত আমাৰ ছমাহ পানী থাকে, ছমাহ নাথাকে, তেতিয়া মানুহে খেতি কৰিব পাৰে তাত, ঠিক আছে। Watershed are land areas draining into a common water body like Brahmaputra basin, critical for water management. আৰু যিখিনি watershed এৰিয়া হয়, ঠিক আছে, যেতিয়া এখন নদীৰ যিখিনি পানীখিনি আহে, যিমানখিনি এৰিয়া কভাৰ কৰি আহে, বা তাত যিমানখিনি ৰেইনফল আহে, ঠিক আছে, বা যিখিনি আমাৰ ৰেইনফলখিনি যিখিনি কেটচমেণ্ট এৰিয়া, তাৰপৰা যেতিয়া নদীলৈকে যাওঁতে বা অচিয়ানলৈকে যাওঁতে বা চিলৈকে যাওঁতে যিখিনি এৰিয়া কভাৰ কৰি যায় ওচৰে পাজৰে, সেইখিনি কোৱা হয় watershed. And it is vital for water management, agriculture and flood control. Effective watershed management reduces erosion and improve water availability. Open cast mining and red hole mining or difference to কি হৈছে? Open cast mining remove surface layer to extract minerals.
ইয়াৰ যিটো সাৰফেস লেয়াৰটো সেইটো ৰিমুভ কৰি মেলি তাত ওপেন মাইনিং কৰা হয় এটো জেনাৰেলি কমন ইন আসাম মাকুম কোল ফিল্ডস ঠিক আছে ইট ইজ এ লাৰ্জ স্কেল বাট এনভায়ৰনমেন্টালি ডিসৰাপটিভ বেসিকা ওপেন কাস্ট মাইনিং হয় কিন্তু এটো এনভায়ৰনমেন্টালি অলপমান ইমান সাস্টেইনেবল নহয় ৰেট হোল মাইনিং প্ৰেক্টিস ইন মেঘালয় ইনভলভ ডিগিং নেৰো আন্ডাৰগ্ৰাউণ্ড টানেলস টু এক্সট্ৰেক্ট কোল সৰু সৰু সুৰংগ বনাই মেলি তাৰ পৰা মিনাৰেলছ কিনি এক্সট্ৰাক্ট কৰিব চেষ্টা কৰে সেইটোৱে কোৱা হয় ৰেট হোল মাইনিং আমাৰ ৰেট হোল মাইনিং আমাৰ ইয়াত ডিমা হাছাওটো বহুত বেছি ৰেট হোল মাইনিং হয় ৰিসেন্টলি আমাৰ এটা নিউজত কেছ হৈছিল তাত বহুতখিনি ওয়াৰ্কাৰ্স তাৰ ভিতৰত সোমাই গৈছিল ৰেট হোল মাইনিঙৰ ভিতৰত ঠিক আছে আৰু সেই কাৰণে ইয়াত এই ৰেট হোল মাইনিঙত বহুত বেছি চাইল্ড লেবাৰ ইউজ হয় ঠিক আছে ইট ইজ হাজাৰ্ডিয়াছ causes landslide and environmental damage but sustain local livelihood so this distinction highlight Assam and Northeast unique natural resource scenario sustainable management is crucial for balance economic benefit with environmental protection যেটো GS paper 5 Assam specific paper সেইকাৰণে আমি কনক্লুজন টো অকমান যদিও এটো কোৱেশ্চন টো যদি ডাইৰেক্টলি Assam specific বুলি নহয় ঠিক আছে জেনাৰেলি খুদিছে কিন্তু আমি যিমান বিলাক এক্সাম্পল পাৰিছো সেইখিনি আমি অসমৰ দিব চেষ্টা কৰিব লাগে আৰু অসমৰ এক্সাম্পল দিলে বেছি ভাল কাৰণ পেপাৰখনে হৈছে Assam specific paper ঠিক আছে থ্যাংক ইউ